Hello students, welcome to my live class. So in our live class we are discussing about lots of physiological topic. From the physiology part actually, so the question what about asking in the exam, basically it is in that are from that complex area, that means among the topic, the portion which are more tricky as well as more complex, from that area question may be asked. So আমি এই ফিজিওলজি টপিক লওঁতে আমি এনেকুৱা ধৰণৰ টপিক কিছুমান আমি চাইছোঁ যিবিলাক টপিকত অকণমান কমপ্লেক্সিটি আছে, অকণমান আণ্ডাৰষ্টেণ্ডিঙৰ পাৰ্ট আছে। চ' সেই ধৰণৰ বস্তুবিলাক আমি ল'বলৈ চেষ্টা কৰিছোঁ। চ' আমি আজি লাইভ ক্লাছত আমি এক্সক্ৰিটৰী ছিষ্টেম, চ' যিটো আমি টপিক হিচাপে আছে এক্সক্ৰিটৰী প্ৰডাক্টছ এণ্ড দেয়াৰ এলিমিনেশ্যন। চ' তাৰ পৰা আমি এটা অংশ, এ পাৰ্ট অফ দিছ excretory system we will see. So that is the most important part, that is the formation of urine. So how urine formation happen? I mean excretion function to jano, the excretion mainly concerned with the removal of nitrogenous waste product. So animal body bilakor pra jitu nitrogenous waste product jitu toxic substance hoy that are becoming toxic for the living being, so that are required to eliminate regularly. So he নাইট্ৰজেনাছ মেটেৰিয়েলবিলাকৰ লগতে আৰু কিছুমান আনৱান্টেড মেটেৰিয়েল, আনৱান্টেড নন নাইট্ৰজেনাছ মেটেৰিয়েলো এলিমিনেট হয় নো ডাউট, যেনেকৈ আমি কাৰ্বন ডাই অক্সাইড এলিমিনেট কৰোঁ। চ' ডেট ইজ অলছ' আনৱান্টেড ফৰ আছ। বাট বেচিকেলি when we see about the excretory system, it is mainly concerned about the removal of nitrogenous product. চ' আমাৰ হিউমেনৰ ক্ষেত্ৰত আমি দেখোঁ যে যিমানবিলাক আমি প্ৰটিন খাওঁ বা নাইট্ৰজেন ৰিচ কম্পাউণ্ড যিবিলাক আমি আমাৰ ফুডত থাকে, যেনেকৈ নিউক্লিক এচিড, তাতো নাইট্ৰজেন থাকে। So nitrogen যিটো আমি amine group বুলি কওঁ, NH2 group, amine group. So that one present in the amino acid. So that amine group it become toxic for us. গতিকে সেই amine group বিলাক আমি টাইম টু টাইম আমি এলিমিনেট কৰিব লাগে। আৰু সেই amine group বিলাক বা নাইট্ৰজেনাছ সাবষ্টেন্স বিলাক আমি কেনেকৈ এলিমিনেট কৰোঁ, যে এনিমেল ওয়াইজ এটো বেলেগ বেলেগকৈ হয়। সো আমাৰ হিউমেনৰ ক্ষেত্ৰত we are eliminating that one as a ammonia mostly, it is a urea mostly, urea হিচাপে আমি এলিমিনেট কৰোঁ। তো তিনিটা মেইন প্ৰডাক্ট যেনেকৈ এমোনিয়া, ইউৰিয়া, ইউৰিক এচিড। এনিমেলত আমি যদি মেইন এক্সক্ৰিটৰী প্ৰডাক্ট হিচাপে চাওঁ, যে যিবিলাক একুৱাটিক এনিমেল ফ্ৰেছ ৱাটাৰত বিশেষকৈ এমোনিয়া ৰিলিজ কৰে। দেন লেণ্ড এনিমেলবিলাকে মষ্টলি ইউৰিয়া ৰিলিজ কৰে। আৰু এৰিয়েল যিবিলাক, এৰিয়েল মুড অফ লাইফ যিবিলাক থাকে, যে বাৰ্ডছ এনেকুৱা যিবিলাকৰ ৱাটাৰ কনজাৰ্ভেশ্যনটো খুব ইম্পৰ্টেণ্ট, চ' দে আৰ ৰিলিজিং ইউৰিক এচিড। টক্সিচিটি ফালৰ পৰা চাবলৈ গ'লে এমোনিয়াটো আটাইতকৈ টক্সিক মেটাৰ, ইউৰিয়াটো তাতকৈ টক্সিচিটিটো অলপ কম, ইউৰিক এচিডৰ টক্সিচিটি আৰু কম। কিন্তু লেছ টক্সিক প্ৰডাক্ট তৈয়াৰ কৰিবলৈ যাওঁতে দ্য এনিমেলবিলাকে বহুত এনাৰ্জি খৰচ কৰিবলগীয়া হয়। এমোনিয়াক এলিমিনেট কৰোঁতে ইমান এনাৰ্জি নালাগে, ইউৰিয়া প্ৰডিউচ কৰোঁতে অলপ ATP আমি খৰচ কৰিবলগীয়া হয়। ইউৰিক এচিড প্ৰডাকশ্যন কৰিলে আৰু অলপ বেছিকৈ খৰচ কৰিবলগীয়া হয়। তাৰমানে যিমানে বস্তুটো লেছ টক্সিক কৰা যায়, লেছ টক্সিক হিচাপে ডেভেলপ কৰিবলগীয়া হ'লে তাক এনাৰ্জিটো বেছিকৈ লাগে। চ' যি নহওক, আমি এতিয়া ইয়াত পাৰ্টিকুলাৰ এই টপিকত আমি মেকানিজম অফ ইউৰিন ফৰ্মেশ্যন আমি চাম। আমাৰ যিটো ইউৰিয়া ফৰ্মেশ্যন হয়, ইউৰিয়াটো আমাৰ লিভাৰ চেলত হয়, ফ্ৰম দ্য এমাইন গ্ৰুপ অফ এমিনো এচিড এজ ৱেল এজ কাৰ্বন ডাই অক্সাইড। চ' টুগেডাৰ ডেট আৰ আণ্ডাৰগ'ই চাইক্লিক ৰিয়েকশ্যন প্ৰচেছ, যিটোক আমি ইউৰিয়া চাইকেল বুলি কওঁ, অৰ্নিথিন চাইকেল বুলি কওঁ। চ' সেই ইউৰিয়াখিনি আমাৰ লিভাৰত প্ৰডাকশ্যন হয়। দেন দে আৰ গোয়িং থ্ৰু দ্য ব্লাড টু দ্য our heart, then heart can distribute them again. So হাৰ্টৰ যোগেদি আকৌ ব্লাডটো আহে য'ত ইউৰিয়া থাকে, সেই বস্তুটো ব্লাডত থকা ইউৰিয়াটো আকৌ আমাৰ কিডনিত আকৌ ফিল্টাৰ হয়। আৰু তাৰ লগতে আদাৰ নাইট্ৰজেনাছ মেটেৰিয়েল which are present in our body, which are produced during the process, so that are also eliminating in our kidney. কিডনি আমাৰ ফিল্টাৰিং অৰ্গেন হিচাপে কাম কৰে। আৰু আমি জানো যে কিডনিত দ্যাট ইউনিট যিবিলাক আছে, যিবিলাকে একচুৱেল কামটো কৰে, সেইবিলাক হৈছে নেফ্ৰন। নেফ্ৰনছ আৰ প্ৰেজেণ্ট ইনচাইড দ্য কিডনিজ। আমাৰ কিডনি যিটো কোৱা হয় মেটানেফ্ৰিক কিডনি। চ' মেটানেফ্ৰিক কিডনি আমাৰ যিখিনি নেফ্ৰন আছে, নেফ্ৰনবিলাকে ব্লাডৰ ফিল্টাৰিংটো কৰি পেলাই ব্লাডত থকা নাইট্ৰজেনাছ প্ৰডাক্টবিলাক এলিমিনেট কৰা হয়। আমাৰ কিডনি যিবিলাক নেফ্ৰন আছে, চ' ডেট অন টু টাইপছ, কৰ্টিকেল নেফ্ৰন এণ্ড দেন জুক্সটামেডুলাৰী নেফ্ৰন। কৰ্টিকেল নেফ্ৰন আমাৰ কিডনিত বেছি থাকে 85%, আৰু জুক্সটামেডুলাৰী নেফ্ৰন যিবিলাক 15%।
এতিয়া আমি যেতিয়া এটা নেফ্ৰনৰ ডায়াগ্ৰাম কৰোঁ কিডনিৰ লগত আমি যেতিয়া নেফ্ৰনৰ ডায়াগ্ৰাম কৰোঁ সাধাৰণতে আমি জুক্সটামেডুলাৰী নেফ্ৰনৰ ডায়াগ্ৰাম কৰোঁ কৰ্টিকেল নেফ্ৰন আৰু জুক্সটামেডুলাৰী নেফ্ৰনৰ এটা বেছিক ডিফাৰেঞ্চ কি যে কৰ্টিকেল নেফ্ৰনত লুপ অফ হেনলি পাৰ্টটো খুব শ্বৰ্ট হ'ব পাৰে বা নাথাকিবও পাৰে cortical nephron, so their loop of Henle part is maybe very short or maybe absent. Juxtamedullary nephron, their loop of Henle part is longer. So that one penetrating up to the medulla part of the kidney. So যেতিয়া আমি এটা নেফ্ৰনৰ ডায়াগ্ৰাম কৰোঁ নেফ্ৰনৰ একচুৱেলি আমি জুক্সটামেডুলাৰী নেফ্ৰনটো ডায়াগ্ৰামটো কৰোঁ so ইয়াত আমি মেকানিজম অফ ইউৰিন ফৰ্মেশ্যন যিটো আমি চাম উই আৰ কনচিডাৰিং দ্য জুক্সটামেডুলাৰী নেফ্ৰনত কেনেকৈ হয় সেইটো বস্তু আমি ইয়াত লৈছোঁ so first of all we'll go to that point so mechanism of urine formation so urine formation that one happen in our kidney with the help of the nephrons and that urine is forming by filtering our blood content because blood will bring the all nitrogenous material from different part of the body to the kidney and then from the blood by filtering action that one making the urine and that one eliminate during urination. Now during the urine formation there are having three basic events. Urine formation or tinta basic event ase se tinta event ami detail ami discuss korim yar ami diagram kidney diagram to anisu kidney diagram to anisu jibla cortical nephron towards the periphery thake cortex or phale thake aru juxtamedullary nephron jitu cortex aru medular jitu joining ba jitu border line e border line ot juxtamedullary nephron bilak thake aru juxtamedullary nephron bilakor loop of Henle to medular bhitor lage homai thake kidney bhitor lage homai thake ami yat hey jitu jitu nephron structure dekhoa hoise yat ami loop of Henle part to disu loop of Henle part it is a longer part a loop of Henle part to actually juxtamedullary nephron ot poa jay cortical nephron ot juxtamedullary loop of Henle to short hoy ba na thakibo pare gotike ei kidney eta somu abha dia hoise logote eta nephronor abha dia hoise nephronor ami janu nephronor kitaman part ase janeke that jitu ami renal capsule boli kau renal corpuscle boli kau yat Bowman's capsule aru logote blood capillary network jitu glomerulus boli koa hoy glomerulus and Bowman's capsule together that is called renal corpuscle ba renal capsule tar pisot ahibo PCT proximal convoluted tubule a highly coiled part white part that one present mostly in the cortex region of the kidney PCT boli koi proximal convoluted tubule that Bowman's capsule of pisor ongkho to hai tar pisot ahil loop of Henle duta limb eta descending limb that means from the cortex it goes to the inside cortex pa medulla phale homai hetu descending limb boli koa hoy aru jitu ascending limb so that are going from the medulla region to the again cortex medular pra ko cortex le olai jay hetu ascending limb boli koa hoy then after that they are having another convoluted portion that is DCT then collecting duct so ekhini part ami jano eti ami urine formation jitu mechanism tinita basic event koisu so first event is ultrafiltration of our blood jitu kami ultrafiltration boli ko ba glomerular filtration first event of the urine formation that is called glomerular filtration the filtration of blood with the help of glomerulus which means the blood capillary network inside the Bowman's capsule so Bowman's capsule bitorot jitu blood capillary network thake ba network bed thake jitu capillary network bed jitu koy tatei filtration to hoy ekane ta koa hoy glomerular filtration ba itu koa hoy glomerular ultrafiltration process that is the first event filtration to hobo next event that is selective reabsorption jeta bostu bilak filter hoy blood or filter hoy filtrate bilakot logot kisman dorkari bostu pass hoi jay dorkari bostu jitu amar bodit retain koribo lage jitu bostu amar thakibo lage tenuka doronor bostu bilako amar filtration or gusi jay glomerular filtrate boli jitu koy tat gusi jay aru ei bostu kini ako amar nephron or bibhinno onghot ako reabsorb koribo logia hoy that will be reabsorbed to the blood again so jikini filter hoy gusi goisil dorkari bostu ako hoy amar blood ole ghurai ana reabsorption ahibo aru tarpori aru ta third event hoise tubular secretion
So there are certain material which are not get filtered during the filtration time. So that may be secreted, actively secreted to the different part of the nephron. So কিছুমান বস্তু আমাৰ ফিল্টাৰ নহয়। So সেই বস্তুবিলাক যিবিলাক ব্লাডত থাকি যায় বা ইন্টাৰষ্টিচিয়েল টিস্যুত থাকে যিবিলাক সেই বস্তুবিলাক আকৌ নেফ্ৰনৰ ভিতৰলৈ সোমোৱা আৰু সেইটো সদায় এক্টিভলি হয় এক্টিভ secretion of that material that one happen. So these three events that complete the mechanism of urine formation with us. আমাৰ ক্ষেত্ৰত তিনিটা মেকানিজম তিনিটা ইভেন্টৰ যোগেদি ইউৰিন ফৰ্মেশ্যন হ'ব। আমি এতিয়া ইণ্ডিভিজুৱেল ইভেণ্টটো আমি ডিটেইলছ চাম। প্ৰথম আমি ফাৰ্ষ্ট ইভেণ্ট যিটো গ্ল'মেৰুলাৰ আল্ট্ৰাফিল্ট্ৰেশ্যন বা দ্য গ্ল'মেৰুলাৰ ফিল্ট্ৰেশ্যন প্ৰচেছ ডেট ওৱান উই হেভ টু চি। এতিয়া আমাৰ কিডনীলৈ যিটো ব্লাড আহে সেই ব্লাডটো আৰ্টাৰিয়েল ব্লাড ডেট ওৱান ব্ৰিঙিং টু দ্য কিডনী উইথ দ্য হেল্প অফ ৰিনেল আৰ্টাৰী। ডৰ্চেল এঅৰ্টাৰ পৰা ৰিনেল আৰ্টাৰী ডেভেলপ হয়। ৰিনেল আৰ্টাৰী ব্ৰিং দ্য অক্সিজেনেটেড ব্লাড টু দ্য কিডনী বাট ডেট আৰ লোডেড উইথ নাইট্ৰজেনাছ মেটেৰিয়েল। সেই অক্সিজেনেটেড ব্লাডখিনিত কিন্তু নাইট্ৰজেনাছ ৱেষ্ট মেটেৰিয়েলবিলাক লোড হৈ আহে। চ' দেন that renal artery entering inside the kidney. After that, that artery distributed as arterioles. Whole arteriole kisman tayar hobo. Then arteriole again distributed as efferent arteriole. Minute arteriole aru kisman tayar hobo. That efferent arteriole that will bring the blood to the glomerulus, the network bed inside the Bowman's capsule. Bowman's capsule ভিতৰত যিটো নেটৱৰ্ক বেড থাকে এইটো আমি গ্লোমেৰুলাছ বুলি কোৱা হয়। ব্লাড কেপিলাৰী নেটৱৰ্ক এটা থাকে ইয়াত। চ' সেইটো তালে ব্লাডটো আহিব। এতিয়া আমাৰ কিডনীলৈ কোনে ব্লাড আনে আৰ্টাৰীটোৰ কথা আহে যে ৰিনেল আৰ্টাৰী ব্ৰিং দ্য পিয়'ৰ ব্লাড ৰিমেম্বাৰ অক্সিজেনেটেড ব্লাড বাট ডেট আৰ লোডেড উইথ নাইট্ৰজেনাছ ৱেষ্ট মেটেৰিয়েল। নাইট্ৰজেনাছ ৱেষ্টেজখিনি সেই পিয়'ৰ ব্লাডৰ লগতে আহে আৰু আহি পেলাই যিডাল ডৰ্চেল এঅৰ্টাৰ পৰা আহি আৰ্টাৰিয়েল তৈয়াৰ হ'ব। আৰ্টাৰিয়েলবিলাক বাইফাৰ্কেট হৈ বা ডিষ্ট্ৰিবিউশ্যন হৈ পেলাই আল্টিমেটলি মাইনুট কিছুমান আৰ্টাৰি যিবিলাকক কোৱা হয় এফাৰেণ্ট আৰ্টাৰিয়েল। এফাৰেণ্ট আৰ্টাৰিয়েল দে ব্ৰিং দ্য পিয়'ৰ ব্লাড ন' ডাউট বাট ডেট আৰ লোডেড উইথ নাইট্ৰজেনাছ প্ৰডাক্ট। চ' এই ব্লাডটো আহি পেলাই যেতিয়া গ্ল'মেৰুলাছ ইয়াতে এটা কেপিলাৰী নেটৱৰ্ক থাকে এৰাউণ্ড 50 কেপিলাৰিজ নেটৱৰ্ক ইজ প্ৰেজেণ্ট ইয়াত। এই এফাৰেণ্ট আৰ্টাৰিডাল ইয়াত প্ৰায় 50ডাল মান কেপিলাৰী নেটৱৰ্কলৈ কনভাৰ্ট হয়। Around 50 capillaries are forming inside the Bowman's capsule, and that capillary network is called glomerulus. Hey, glomerulus what? বস্তুটো ফিল্টাৰ হ'ব। গ্ল'মেৰুলাছ আকৌ ৰিউনাইটেড হৈ গ্ল'মেৰুলাছ সেই কেপিলাৰীবিলাক ৰিউনাইটেড হৈ আকৌ ইফাৰেণ্ট আৰ্টাৰিয়েল হৈছে। এইটো এটা স্পেচিয়েল টাইপ অফ ব্লাড ভেছেল বুলি কোৱা হয় যে এডাল আৰ্টাৰী কেপিলাৰী নেটৱৰ্কলৈ কনভাৰ্ট হৈছে দেন এগেইন বিকামিং আৰ্টাৰী। সাধাৰণতে তেনেকুৱা নহয়। সাধাৰণতে কি হয় এডাল আৰ্টাৰী যেতিয়া কেপিলাৰী নেটৱৰ্ক তৈয়াৰ হয় কেপিলাৰীবিলাক আকৌ ৰিজইন হৈ পেলাই ভেনিউলছ হয়। তেনেকুৱা এটা আমাৰ ছিষ্টেম আছে। কিন্তু আমাৰ এই গ্ল'মেৰুলাছত যিটো এইটো যে আৰ্টাৰীডাল কেপিলাৰীলৈ ডিফাৰেঞ্চিয়েট হৈছে কেপিলাৰীবিলাক আকৌ ৰিউনাইটেড হৈ আৰ্টাৰী হৈছে। এইটো এটা স্পেচিয়েল কাইণ্ড অফ এনাষ্টমজিং ষ্ট্ৰাকচাৰ বুলি কোৱা হয়। এনাষ্টমজিং ষ্ট্ৰাকচাৰ। চ' আৰ্টাৰীৰ পৰা কেপিলাৰী এগেইন আৰ্টাৰী। এই যিডাল ইফাৰেণ্ট আৰ্টাৰিয়েল ওলাই গৈছে এই ইফাৰেণ্ট আৰ্টাৰিয়েল that will make another capillary network around the PCT and DCT part of the nephron. এই efferent arterial যিডাল ওলাই গৈছে গ্ল'মেৰুলাছৰ পৰা আহিছে আহি পেলাই PCT আৰু DCTৰ চাৰিওফালে another capillary network তৈয়াৰ হয় যিটো কোৱা হয় পেৰিটিবুলাৰ capillary network. পেৰিটিবুলাৰ capillary network বুলি এটা capillary network তৈয়াৰ হয়। And from that peritibular capillary network another branch that on going to the loop of Henle making another network that is called 𝗲𝗄''𝗀''। So কথা চাবা যে এফাৰেণ্ট আৰ্টাৰিয়েলে ব্লাড আনিলে গ্ল'মেৰুলাছ হ'ল ইয়াত Bowman's capsule ভিতৰত তাতে ফিল্টাৰিং হ'ব। গ্ল'মেৰুলাছ আকৌ ৰিউনাইটেড হৈ ইফাৰেণ্ট আৰ্টাৰিয়েল হ'ল। ইফাৰেণ্ট আৰ্টাৰিয়েল goes around the PCT and DCT make a network that is called peritibular capillary network, and from the peritibular capillary network another branch is developing that will develop around the loop of Henle that is called 𝗲𝗄''𝗀''। capillary network around the loop of Henle 𝗲𝗄''𝗀 বুলি কোৱা হয়। এতিয়া কৰ্টিকেল নেফ্ৰন যিবিলাক মই কৈছোঁ যে কৰ্টিকেল নেফ্ৰন যাৰ লুপ অফ হেনলি পাৰ্টটো নাথাকেই বা থাকিলেও খুব চুটি হয় সেই কৰ্টিকেল নেফ্ৰনবিলাকত
ভাছা ৰেক্টা বোলা বস্তুটো নাথাকে সো ভাছা ৰেক্টা ইট ইজ প্ৰেজেন্ট এৰাউণ্ড দ্য মেডুলাৰী জুক্সটা মেডুলাৰী নেফ্ৰন কাৰণ জুক্সটা মেডুলাৰী নেফ্ৰনত লুপ অফ হেনলি পাৰ্টটো আছে সো জুক্সটা মেডুলাৰী নেফ্ৰনৰ লুপ অফ হেনলি চাৰিফালে ভাছা ৰেক্টা দ্যাট ইজ এ নেটৱৰ্ক অফ ব্লাড কেপিলাৰী ডেভেলপিং ফ্ৰম পেৰিটিউবুলাৰ কেপিলাৰী সো সেই বস্তুটো আহিব গতিকে আমি এই কথাকেইটা কিছুমান ক্লিয়াৰ থাকিব লাগিব যে ভাছা ৰেক্টা ক'ত পোৱা যায় ভাছা ৰেক্টা কি একচুৱেলি ওকে সো এই বস্তুটো আমি ভালকৈ জানিব লাগিব সো এতিয়া আমি গোটেই ইভেণ্টবিলাক আমি চাওঁ যে প্ৰথম ইভেণ্ট যিটো আল্ট্ৰা ফিল্ট্ৰেশ্যন অৰ গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন সো ব্লাড that are coming to that glomerulus through the afferent arteriole, and because of pressure difference in the glomerulus, the blood get filtered in that area. So the content whatever present in the blood, almost all content that are going to the Bowman's capsule cavity, lumen of the Bowman's capsule cavity le filter hoi jay. Etia filtration of blood. প্ৰথম গ্লমেৰুলাছত ব্লাডৰ ফিল্ট্ৰেশ্যন হ'ব লাগিব ফিল্ট্ৰেশ্যন অফ ব্লাড হুইচ ইজ কেৰিড আউট বাই দ্য গ্লমেৰুলাছ চ' গ্লমেৰুলাৰ আল্ট্ৰা ফিল্ট্ৰেশ্যন যিটো প্ৰথমতে আৰ্টেৰিয়েল ব্লাড যিটো হুইচ ওৱান লোডেড উইথ নাইট্ৰজেনাছ মেটেৰিয়েল চ' ডেট এন গেট ফিল্টাৰ্ড ইন দ্য গ্লমেৰুলাৰ ষ্ট্ৰাকচাৰ প্ৰেজেণ্ট ইন দ্য ডেট এৰাউণ্ড দ্য ব'মেন্স কেপচুল ইনচাইড দ্য ব'মেন্স কেপচুলৰ কাপ শ্বেপ লাইক ষ্ট্ৰাকচাৰটোতে গ্লমেৰুলাছ থাকে চ' তাতে ফিল্টাৰ হ'ব এণ্ড ডেট ফিল্ট্ৰেশ্যন it is happen because of pressure difference. Afferent arteriole এটা ডাঙৰ আৰ্টাৰী যেতিয়া সৰু মাইনুট কেপিলাৰী তৈয়াৰ হৈছে কেপিলাৰী ডায়ামিটাৰটো কমি যায় গতিকে অলপ প্ৰেছাৰৰ ডিফাৰেঞ্চ এটা আহে এফাৰেণ্ট আৰ্টাৰিয়েল যিমান প্ৰেছাৰ আহে কেপিলাৰী নেটৱৰ্কৰ প্ৰেছাৰটো অলপ বাঢ়ি যায় চ' বাঢ়ি যোৱাৰ কাৰণে কি হয় ফিল্টাৰ হ'বলৈ সুবিধা হয় এফাৰেণ্ট আৰ্টাৰি আৰু গ্লমেৰুলাছৰ মাজৰ প্ৰেছাৰৰ ডিফাৰেঞ্চৰ কাৰণে ফিল্টাৰ হ'ব পাৰে এতিয়া দিছে দ্য প্ৰচেছ অকাৰ্ছ ইন দ্য মাল্পিগেন বডি ডেট মিনছ দ্য ৰিনেল কৰ্পাস্কুল যেটো আমি ব'মেন্স কেপচুল আৰু গ্লমেৰুলাছ দুইটাকে একেলগে ৰিনেল কৰ্পাস্কুল বুলি কওঁ বা ৰিনেল কেপচুল বুলি কওঁ তাক মাল্পিগেন বডি বুলিও কোৱা হয় চ' মাল্পিগেন টিউবুল বা মাল্পিগেন কৰ্পাস্কুলত কি হ'ব ব্লাডৰ ফিল্ট্ৰেশ্যন হ'ব দ্য গ্লমেৰুলাৰ কেপচুলাৰ মেমব্ৰেইন দ্য ফিল্ট্ৰেশ্যন ক'ৰ মাজেৰে হ'ব ফিল্ট্ৰেশ্যন কি হ'ব যে ব্লাড ভেচেলডালৰ এটা ৱাল থাকে আৰু ব'মেন্স কেপচুলৰ এটা ৱাল আছে ব'মেন্স কেপচুলৰ ৱালো আছে ব্লাড ভেচেলবিলাকৰ ৱালৰ যিবিলাক চেল আছে সেইবিলাকৰ মাজেৰে এইটো বস্তুবিলাক ফিল্টাৰ হ'ব ইয়াত ধৰি লোৱা ব্লাড আছে এই ৱালৰ মাজেৰে যাব লাগিব ৱালৰ মাজেৰে যাওঁতে সি ক্ৰছ কৰি আকৌ ব'মেন্স কেপচুলৰ যিটো ৱাল ভিছাৰেল ৱাল বুলি কোৱা হয় সেই ভিছাৰেল ৱালটোৰ মাজেৰেও পাৰ হ'ব লাগিব আৰু এই দুটা ৱালৰ মাজতে ইয়াত আকৌ বেছমেণ্ট মেমব্ৰেইন থাকে ইয়াত আমি কৈছোঁ যে ব্লাডটোৰ পৰা যেতিয়া ফিল্টাৰ হয় গ্লমেৰুলাছৰ পৰা ব্লাডটো যেতিয়া ফিল্টাৰ হ'ব ফিল্টাৰ হওঁতে 3টা লেয়াৰ পাৰ হ'ব লাগে বস্তুবিলাক 3টা লেয়াৰ পাৰ হৈ যাব লাগে ইয়াত দেখুওৱা হৈছে কি লেয়াৰ পাৰ হ'ব লাগে যে ব্লাড যেতিয়া ফিল্টাৰ হ'ব যিটো আমি ফিল্টাৰিং মেমব্ৰেইন বুলি কওঁ যে মাল্পিগেন কৰ্পাস্কুলত বা মাল্পিগেন বডিত যিটো ফিল্টাৰিং মেমব্ৰেইন আছে কি লেয়াৰ আছে তাত দ্য গ্লমেৰুলাৰ কেপচুলাৰ মেমব্ৰেইন য'ত ফিল্ট্ৰেশ্যন হ'ব যিটো কেপচুলাৰ মেমব্ৰেইন বুলি কোৱা হয় থ্ৰু হুইচ ফিল্ট্ৰেশ্যন কেন বি হেপেন filtration of blood can be happen consist of 3 layers. First one is the endothelium of glomerular blood vessel. ধৰিলে এইডাল ব্লাড ভেচেল ইয়াত ব্লাড আছে ব্লাড ভেচেলৰ যিটো ৱাল এইফালে ৱাল আছে এপিনে মই মাজৰ এইটো ব্লাডৰ কথা কৈছোঁ চ' এই ব্লাড ভেচেলৰ ৱালৰ মাজেৰে সি পাৰ হ'ব এই ৱালটো কোৱা হয় এণ্ডোথেলিয়েল চেল ৱাল সেইটো আচলতে চেপেটা চেলৰ ফ্লেট চেল যিবিলাক আমি স্কোৱামাছ চেল বুলি কওঁ চেপেটা চেলৰ এটা লেয়াৰ থাকে যিটো এণ্ডোথেলিয়েল চেল লেয়াৰ বুলি কোৱা হয় সেই এণ্ডোথেলিয়েল চেল লেয়াৰটোৰ মাজেৰে মেটেৰিয়েলবিলাক পাছ হ'ব লাগিব আৰু এণ্ডোথেলিয়েল চেল লেয়াৰৰ বাহিৰ ফালে দেয়াৰ ইজ এ নন চেলুলাৰ ফাইব্ৰাছ মেমব্ৰেইন যেটোক আমি ইয়াৰ বেছমেণ্ট মেমব্ৰেইন বুলি কওঁ ইয়াত এটা বেছমেণ্ট মেমব্ৰেইন থাকে নন চেলুলাৰ ফাইব্ৰাছ মেমব্ৰেইন দ্য ইপিথেলিয়াম অফ ব'মেন্স কেপচুল এইটো ব'মেন্স কেপচুল ধৰি লোৱা ব'মেন্স কেপচুলৰ ইপিথেলিয়াম তাতো এটা চেলৰ লেয়াৰ আছে চ' ইয়াৰ মাজেৰে যাব লাগিব আকৌ এই ব'মেন্স কেপচুলৰো যিটো চেল লেয়াৰ বাহিৰ ফালে বেছমেণ্ট মেমব্ৰেইন থাকে তাৰমানে দুইখন ৱালৰ বেছমেণ্ট মেমব্ৰেইন লগ লাগি থাকে গতিকে ব্লাডৰ পৰা বস্তুটো এইটো ব'মেন্স কেপচুলৰ ভিতৰত ইয়ালৈ আহিব ধৰি লোৱা বস্তু ইয়ালৈ আহিব চ' দে হেভ টু ক্ৰছ দ্য এণ্ডোথেলিয়াম অফ ব্লাড কেপিলাৰী
the layer of basement membrane of both দুইটা wallore basement membrane পাৰ হ'ব লাগিব and then deriving the wall of Bowman's capsule visceral layer of Bowman's capsule epithelial layer of Bowman's capsule so তাৰ মাজৰে বস্তু যাব লাগিব আৰু এই তিনটা লেয়াৰ লগ লাগি আমাৰ ফিল্ট্ৰেশ্যন মেমব্ৰেন তৈয়াৰ হৈছে আমি যদি নেফ্ৰনৰ স্ট্ৰাকচাৰ চাওঁ নেফ্ৰনৰ আমি এটা স্কিমেটিক ডায়াগ্ৰাম দিয়া হৈছে যে ইডাল ব্লাড ভেসেলৰ ৱালত এন্ডোথেলিয়েল সেল লেয়াৰ আছে এটো Bowman's capsuleৰ যেটো এটো visceral layer ইয়াৰ epithelial cell layer আছে so ইয়াৰ পৰা বস্তুটো ইয়ালে যাব so they have to cross the endothelial cell layer of the blood capillary then epithelial layer of the Bowman's capsule and in between them they are having layer of basement membrane তাৰ মাজত থাকে গতিকে ব্লাডৰ পৰা বস্তুবিলাক Bowman's capsule লৈ আহিবলৈ তেনে তিনটা লেয়াৰ পাৰ হ'ব লাগিব হেতু এই তিনটা লেয়াৰকে কোৱা হৈছে ফিল্ট্ৰেশ্যন মেমব্ৰেনৰ মাজেৰে বস্তুবিলাক যাব লাগিব এতিয়া ফিল্ট্ৰেশ্যন মেমব্ৰেনত যদি আমি চাওঁ the epithelial cells of Bowman's capsule they are having some specialized cell Bowman's capsule যেটো epithelial cell তার কিছুমান specialized cell থাকে যিবিলাক কোৱা হয় podocyte cell মানে that cell having pod leg like structure cell বিলাক flat cell হয় তাত কিন্তু pod like structure থাকে ভৰিৰ নিচিনা তেনেকুৱা structure থাকে pod বুলি ক'লে আমি ভৰিক বুজাও so podocyte cell so that cell having pod like structure in between that podocyte cell they are arranged in such a way that in between them certain pores are maintained so podocyte cell বিলাক এনেকুৱাকৈ arrange হৈ থাকে যে তাৰ মাজত কিছুমান ফুটা থাকে সেই ফুটাবিলাকক কোৱা হয় slit pores they are arranged in an intricate manner that some minute spaces called filtration slit or slit pores that are maintaining so podocyte cell bilakor maje maje slit pore bilak thake then the blood is filtered so finely through this membrane that almost all the constituent of the blood except the plasma protein fats and blood corpuscles except those material everything whatever present in the blood going to the capsule of Bowman's capsule lumen of Bowman's capsule le blood থকা প্ৰায় বিলাক বস্তুৱে গুচি যায় আৰু সেই ফিল্ট্ৰেশ্যন হোৱাৰ মূল কাৰণটো হৈছে প্ৰেছাৰৰ ডিফাৰেন্স এটা তোমালোকৰ কিতাপত প্ৰেছাৰৰ এস্টিমেশনটো দিয়া নাই কোড কিমান প্ৰেছাৰ থাকে এফাৰেন আৰ্টেৰিয়েল প্ৰেছাৰ কিমান Bowman's capsule কিমান বা আমাৰ অস্মটিক প্ৰেছাৰ কি ব্লাডৰ অস্মটিক প্ৰেছাৰ কিমান বা Bowman's capsule ভিতৰত যেটো লিকুইড থাকে ফিল্ট্ৰেট মেটেৰিয়েল সেইবিলাকৰ এটা প্ৰেছাৰ আছে এই প্ৰেছাৰবিলাক গুটেইবিলাক ক্যালকুলেট কৰিলে দেখা যায় যে আমাৰ ব্লাড ভেসেলছত গ্লোমেৰুলাছত প্ৰেছাৰটো অলপ বেছি থাকে সো সেই গ্লোমেৰুলাছত প্ৰেছাৰটো বেছি হোৱাৰ কাৰণে যেটো আমি ব্লাড হাইড্ৰোস্টেটিক প্ৰেছাৰ বুলি কোৱা হয় ব্লাড হাইড্ৰোস্টেটিক প্ৰেছাৰ ইন গ্লোমেৰুলাৰ হাইড্ৰোস্টেটিক প্ৰেছাৰ বুলি কোৱা হয় সেইটো বেছি হোৱাৰ কাৰণে ব্লাডত থকা বস্তুবিলাক ফিল্টাৰ হৈ পেলাই Bowman's capsuleৰ লুমেনলৈ গুচি আহে Bowman's capsuleৰ যেটো ভিতৰত কেভিটি থাকে যেটো লুমেন বুলি কোৱা হয় ক্যাপসুলাৰ কেভিটি বুলি কয় সো তাৰ ভিতৰলৈ বস্তুবিলাক আহে কোনবিলাক বস্তু আহিব যে ব্লাডত থকা প্ৰায়বিলাক বস্তুই যিবিলাক সলিবল বস্তু বিহেকৈ the material which are having in soluble state except the protein fats as well as corpuscles যেনেকৈ RBC WBC platelets এইবিলাকক বাদ দি ব্লাডত থকা প্ৰায়বিলাক বস্তুৱে ফিল্টাৰ হৈ যায় ওকে সো ফিল্টাৰ হৈ যাওঁতে তাৰমানে এনেকুৱা ধৰণৰ বস্তু যায় যিবিলাক আমাৰ দৰকাৰী যেনেকৈ গ্লুকোজ এমিনো এসিড ফেটি এসিড ভিটামিনছ হৰমোনছ সো এনেকুৱা ধৰণৰ বস্তুবিলাকো ফিল্টাৰ হৈ যায় along with the nitrogenous product এমোনিয়া ইউৰিয়া এই বস্তুবিলাক যোৱাৰ উপৰিও নাইট্ৰজেনাছ প্ৰডাক্টবিলাক যোৱাৰ উপৰিও প্ৰায়বিলাক দৰকাৰী বস্তু আমাৰ ব্লাডত থকা বস্তুবিলাক ফিল্টাৰ হৈ গুচি যায় সেই ফিল্টাৰ কেনে কোৱা হয় এই প্ৰসেছটো কোৱা হৈছে গ্লোমেৰুলাৰ আল্ট্ৰাফিল্ট্ৰেশ্যন প্ৰসেছ and that ultrafiltration process it is happen because of pressure difference so pressure is high towards the blood than the Bowman's capsule that's why from the blood matters are get filtered to the Bowman's capsule bostu bilak gusi jay the plasma fluid that filters out from the glomerular capillaries is called glomerular filtrate the blood or jetu plasma fluid liquid part jetu
ৱমেন্স কেপচুললৈ সোমায় ৱমেন্স কেপচুলৰ কেভিটিলৈ সোমায় সেইখিনিক আমি কওঁ গ্লমেৰুলাৰ ফিল্ট্ৰেট বুলি সেইখিনিক কোৱা হয় এণ্ড ডেট গ্লমেৰুলাৰ ফিল্ট্ৰেট ইট ইজ এজ লাইক আৱাৰ ব্লাড প্লাজমা except the protein, fats and corpuscles. ব্লাড প্লাজমাত যিখিনি বস্তু থাকে আমি ফৰ্মড এলিমেণ্টবিলাকক বাদ দি ফৰ্মড এলিমেণ্ট মানে WBC, RBC, প্লেটিলেটছ এইবিলাক ফৰ্মড এলিমেণ্ট প্লাজমাত প্ৰটিন থাকে ফেটছ থাকে প্ৰটিন আৰু ফেটছ এই দুটাক বাদ দি বাকী প্লাজমাত থকা সববিলাক বস্তুৱেই ফিল্টাৰ হ'ব হা চ' ইট ইজ প্ৰটিনলেছ প্লাজমা এনেকৈ কয় গ্লমেৰুলাৰ ফিল্ট্ৰেট ইজ প্ৰটিনলেছ প্লাজমা কিতাপত অকল প্ৰটিনৰ কথা মেনশ্যন কৰা আছে চ' এলং উইথ দ্য প্ৰটিন একচুৱেলি ফেট মেটেৰিয়েলছ আৰ অলছ' নট ফিল্টাৰ্ড ফেটছবিলাকৰ ফিল্টাৰ নহয় চ' প্ৰটিন ফেটছবিলাক এইবিলাকক বাদ দি প্লাজমাত থকা সববিলাক বস্তুৱেই ফিল্টাৰ হৈ যায় About 20% of the plasma fluid filters out into Bowman's capsule. 20% of the plasma fluid. মানে কিডনিত যিমান ব্লাড প্লাজমা ফ্লো হয় যিমানখিনি প্লাজমা ফ্লো হয় আমি দেখাম কিমান হয় চ' যিমানখিনি প্লাজমা ফ্লো হয় তাৰ 20%. The 1/5 of the total plasma flow inside the kidney get filtered. ফিল্টাৰ হিচাপে গ্লমেৰুলাৰ ফিল্টাৰ হিচাপে প্ৰায় 20% তালে গুচি যায় সেই ক্যালকুলেশনটো আমি দেখাম কেনেকৈ 20% হয় সেইটো আমি দেখাম দ্য এমাউণ্ট অফ দ্য ফিল্ট্ৰেট ফ্ৰম বাই দ্য বোথ কিডনিজ পাৰ মিনিট ইয়াত আমি কিডনিজ বুলি ক'লে আমি দুইটা কিডনিয়ে বুজাব উই আৰ হেভিং বোথ দ্য ৰাইট এণ্ড লেফ্ট কিডনি চ' দুইটা কিডনি মিলি তাত থকা যিমান নেফ্ৰন আছে মিলিয়নছ অফ নেফ্ৰন থাকে তাত চ' এটা কিডনিত মিলিয়নছ অফ নেফ্ৰন আছে চ' সববিলাক নেফ্ৰন লগ লাগি দুইটা কিডনিৰ সববিলাক নেফ্ৰন লগ লাগি 1 মিনিটত কিমানখিনি গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰে দ্য গ্লমেৰুলাৰ ফিল্ট্ৰেট হুইচ আৰ ফৰ্মড বাই বোথ দ্য কিডনি পাৰ মিনিট দ্যাট ইজ কল্ড গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট সেইটো মনত ৰাখিবা যে দুইটা কিডনি লগ লাগি 1 মিনিটত যিমানখিনি গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰে সেইটো কোৱা হৈছে গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট অ'কে গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট ইন কেছ অফ এ নৰ্মেল পাৰ্চন that is around 125 ml per minute 1 মিনিটত আমাৰ দুইটা কিডনি লগ লাগি প্ৰায় 125 ml গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰে এদিনত সেইটো 180 লিটাৰ মান হয়গে 125 ml per minute এতিয়া আমি যদি চাওঁ যে 1 মিনিটত আমাৰ কিডনিত কিমানখিনি ব্লাড সাৰ্কুলেট হয় দুইটা কিডনিতে আমাৰ কিমানখিনি ব্লাড সাৰ্কুলেট হয় আমাৰ বডিত যেটো ব্লাড সাৰ্কুলেশন হয় হাৰ্টে যেটো ব্লাড পাম্প কৰে সেই পাম্প কৰা ব্লাডৰ প্ৰায় 1100 to 1200 ml 1100 to 1200 ml blood that are circulating through the both kidney per minute in an average আমি কৈছো যে in an average 1100 to 1200 ml of blood passing through the both kidney per minute. That means that blood get filtered through the kidney. Kidney যেতিয়া যাব কিডনি যাওঁতে এই 1100 to 1200 ml blood 1 মিনিটত যায় so সেইখিনি ব্লাডৰ ফিল্টাৰ হ'ব 1100 to 1200 that is 1/5 of the total cardiac output. Cardiac output মানে আমি জানো cardiac output মানে যে আমাৰ প্ৰতিটো ভেন্ট্ৰিকুলে হাৰ্টৰ যেটা ভেন্ট্ৰিকুল আছে each ventricle of the heart how much volume of blood pumping in 1 minute so eta ventricle amar 1 minute jimankhini blood pump koribo pare hetu koa hoy cardiac output 1 minute eta ventricle pa jimankhini blood pump hoy beheko amar left ventricle to ami dharu so left ventricle pa jimankhini blood olai jay 1 minute hekhini koa hoy cardiac output aru he cardiac output to pray 5 liter man hoy almost our total volume of blood আমাৰ বডিত 5.5 লিটাৰ মান ব্লাড থাকে আৰু 1 মিনিটত আমাৰ এটা ভেন্ট্ৰিকুলৰ পৰা প্ৰায় 5 লিটাৰ ব্লাড পাম্প হয় সেই 5 লিটাৰ ব্লাডৰ 1100 to 1200 ml 1100 to 1200 ml that are going through the both kidney per minute that is 1/5 of the total cardiac output 5 লিটাৰ ধৰিলা 5 লিটাৰকৈ অলপ বেছিও হয় so তাৰ পৰা 1100 to 1200 ml blood circulating through the kidney
per minute. So that is 1/5 of the total cardiac output. আৰু এই 1100 to 1200 ml 1100 to 1200 ml পৰা গ্লোমেৰুলাৰ ফিল্ট্ৰেট কিমান তৈয়াৰ হয় দুইটা কিডনি লগ লাগি 125 ml. এতিয়া আমি যদি ব্লাডত চাওঁ ব্লাডৰ যেটো কম্পোজিশন ব্লাডত কি থাকে একচুয়ালি ব্লাডৰ যদি আমি কম্পোজিশন চাওঁ প্লাজমা থাকে তাত প্লাজমা 55% formed elements RBC WBC এইবিলাক সব মিলাই formed elements থাকে 45% এতিয়া যে 1100 to 1200 ml ব্লাড গৈছে তাতে প্লাজমা কিমান আছে যদি আমি 1100 বুলি ধৰো যে 1100 ml ব্লাড দুইটা কিডনিৰ মাজেৰে যায় তাৰে প্লাজমা কন্টেন্ট কিমান আছে 55% of 1100 that is around 650 ml. So 55% of total blood 1100 ml or blood or 55% যদি আমি লওঁ so that is 650 ml. So এই 1100 blood or 650 ml হৈছে প্লাজমা আৰু প্লাজমাত থকা বস্তুবিলাকে ফিল্টাৰ হয় প্লাজমাত ডিজলভ হৈ থকা বস্তুবিলাক ফিল্টাৰ হয় তাৰমানে যেটো গ্লোমেৰুলাৰ ফিল্ট্ৰেট হয় 125 ml যেটো গ্লোমেৰুলাৰ ফিল্ট্ৰেট এই প্লাজমাত থকা বস্তুটোৱে ফিল্টাৰ হয় ফৰ্মড এলিমেণ্টবিলাকটো নাযায় 45% ফৰ্মড এলিমেণ্ট এইবিলাকটো পাৰ নহয় সো প্লাজমাৰ এই প্লাজমাত থকা ডিজলভ বস্তুবিলাক বা প্লাজমাৰ কন্টেন্টবিলাকেই গ্লোমেৰুলাৰ ফিল্ট্ৰেট হিচাপে কনভাৰ্ট হয় সো গ্লোমেৰুলাৰ কন্টেন্ট কিমান হয় গ্লোমেৰুলাৰ ফিল্ট্ৰেট 125 ml এতিয়া আমি যদি গ্লোমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট আৰু টোটাল ৰিনেল প্লাজমা ফ্লো পাৰ মিনিট ৰিনেল প্লাজমা ফ্লো বুলি কোৱা হৈছে এটো যে প্লাজমা ফ্লো কিমান হৈছে 650 ml হেকিনিক ৰিনেল প্লাজমা ফ্লো বুলি কোৱা হয় এই গ্লোমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট আৰু ৰিনেল প্লাজমা ফ্লোৰ যদি আমি ৰেশিও লওঁ সেই ৰেশিওটোকে হৈছে দ্যাট ৰেশিও বিকামিং দা ফিল্ট্ৰেশ্যন ফ্ৰেকশন মানে যিমানখিনি প্লাজমা যায় among the total volume of renal plasma flow how much volume of glomerular filtrate is produced যদি এটা আমি চাওঁ যে filtration fraction কাক কয় it is the ratio between glomerular filtration rate to the renal plasma flow so glomerular filtration rate 125 ml per minute plasma flow 650 ml per minute so it become 1/50 ইয়াক যদি আমি 100 multiply কৰি দিওঁ it will be represented in percentage so percentage near about 20% মানে যিমানখিনি প্লাজমা ফ্লো হয় কিডনিৰ মাজেৰে 1 মিনিটত তাৰে 20% গ্লোমেৰুলাৰ ফিল্ট্ৰেট ইয়াত দেখাইছে যে which constitute roughly 20 to 25% of blood pumped by the ventricle মানে হাৰ্টৰ পৰা যিমানখিনি ওলাই তাৰ 1100 to 1200 পাছ হোৱা মানে 20 to 25% 1/5 প্ৰায় আৰু তাৰ পৰা কি হৈছে about 20% of the blood plasma filtered by nephron of both kidney in a minute সে যিমানখিনি প্লাজমা ফ্লো হয় কিডনিৰ মাজেৰে 55% 650 ml that means so 650 ml ৰ পৰা গ্লোমেৰুলাৰ ফিল্ট্ৰেশ্যন কিমান হয় 125 ml গতিকে ফিল্ট্ৰেশ্যন ফ্ৰেকশনটো উলিওৱা হয় ফিল্ট্ৰেশ্যন ফ্ৰেকশন ইজ 20% 125 ml মানে 650 20% আমাৰ যেটো ফিল্ট্ৰেশ্যন ফ্ৰেকশন এই ফিল্ট্ৰেশ্যন ফ্ৰেকশনটো একচুয়ালি 15 ৰ পৰা 20% লৈকে যাব পাৰে এটো আমি ম্যাক্সিমাম দেখাইছো 20% ফিল্ট্ৰেট হ'ব লাগে কিন্তু এটো 15 ৰ পৰা 20% ৰ ভিতৰত হয় ওকে সো আমি যদি সামাৰাইজ কৰো যে আমাৰ দুইটা কিডনিত ইন both the kidney per minute 1100 to 1200 ml of blood flowing among that blood plasma portion is around 650 ml from that plasma portion 125 ml that one produces a glomerular filtrate a 650 ml or 125 ml glomerular filtrate hoise so that is around 20% of the renal plasma flow total renal plasma jiman hoise renal plasma flow jiman hoise tar pora 20% glomerular filtration ba glomerular filtrate tayar hoise so ei dhoroner calculation to ase এই ফিল্ট্ৰেশ্যনটোত যেটা ফিল্ট্ৰেশ্যন হয় ফিল্ট্ৰেশ্যনৰ যেটো ৰেট থাকিব লাগে যেনেকৈ 15 to 20% হ'ব লাগে ফিল্ট্ৰেশ্যন
কিন্তু কেতিয়াবা আমাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেটটো কম হয়, তাতকৈও কমি যায়। কমি গ'লে কি হয়, আমাৰ কিডনিৰো নিজৰ এটা ছিষ্টেম আছে, কিডনি হেভিং দিয়াৰ অ'ন ডেভেলপ ছিষ্টেম, অ'ন মেকানিজিম টু ইনক্ৰিজ দ্য গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট। যে 1 মিনিটত আমাৰ 125 ml গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ হ'ব লাগে। যদি কিবা কাৰণত সেইটো কমি গৈছে, কমি গ'লে কি হয়, তাক মেনেজ কৰিবৰ কাৰণে, তাত আকৌ এডজাষ্ট কৰিবৰ কাৰণে কিডনিৰে নিজা ছিষ্টেম আছে। কিডনিত এটা কমপ্লেক্স ষ্ট্ৰাকচাৰ আছে যিটো কোৱা হয় জুক্সটাগ্লমেৰুলাৰ এপাৰেটাছ। জুক্সটাগ্লমেৰুলাৰ এপাৰেটাছ বুলি এটা কমপ্লেক্স ষ্ট্ৰাকচাৰ আছে কিডনিত। জুক্সটাগ্লমেৰুলাৰ apparatus, JGA, short के आमी कहूँ JGA. That apparatus is made up of some sensitive cell. That cells which are present in the wall of afferent arteriole, blood vessel bilakor wall thoka kisman cell, and cells of distal convoluted tubule part. এফাৰেণ্ট আৰ্টেৰিয়েলবিলাকৰ ৱালত কিছুমান এণ্ডথেলিয়েল চেল, সেই এণ্ডথেলিয়েল চেলবিলাক ডাঙৰ হৈ যায়। ডাঙৰ কিছুমান চেল থাকে যিবিলাকক কোৱা হয় জেজি চেল, জুক্সটাগ্লমেৰুলাৰ চেল। জুক্সটাগ্লমেৰুলাৰ চেল, ইট ইজ দ্য চেলছ অফ ব্লাড ভেছেল হুইচ আৰ নিয়াৰ টু দ্য ডিষ্টেল কনভলিউটেড টিউবুল। ডিষ্টেল কনভলিউটেড টিউবুলৰ লগত থকা এফাৰেণ্ট আৰ্টেৰিয়েলৰ ৱালত জেজি চেল কিছুমান থাকে। আৰু ডিষ্টেল কনভলিউটেড টিউবুলৰ ৱালতো কিছুমান সেনচিটিভ চেল থাকে, কেমো সেনচিটিভ চেল থাকে যিবিলাকক কয় মেকুলা ডেন্সা চেল। এই জেজি এপাৰেটাছটো জেজি চেল এণ্ড মেকুলা ডেন্সা চেল, মেকুলা ডেন্সা চেল বুলি এবিধ চেল আছে। এই দুটা চেল মেইনলি লগ লাগি পেলাই তৈয়াৰ হৈছে। জেজি চেলবিলাক হৈছে ৱাল অফ এফাৰেণ্ট আৰ্টেৰিয়েলত থকা চেল। এফাৰেণ্ট আৰ্টেৰিয়েল ব্লাড ভেছেলত ৱালত থকা চেল সেইবিলাক অলপ ডাঙৰ হৈ যায়, মডিফাই হয় অলপ। আৰু মেকুলা ডেন্সা চেল ডেট আৰ প্ৰেজেণ্ট ইন দ্য ৱাল অফ ডিষ্টেল কনভলিউটেড টিউবুল। আৰু তাৰ মাজত আৰু কিছুমান চেল থাকে, লেচিছ চেল বুলি আৰু কিছুমান চেল থাকে, মই সেইখিনি কোৱা নাই। এই দুই ধৰণৰ চেল লগ লাগি এটা কমপ্লেক্স ষ্ট্ৰাকচাৰ তৈয়াৰ হয়। সেই কমপ্লেক্স ষ্ট্ৰাকচাৰটো কোৱা হয় জুক্সটাগ্লমেৰুলাৰ এপাৰেটাছ। জেজি চেলবিলাকে এটা কেমিকেল সিক্ৰেট কৰে, যিটো আমি এনজাইম বুলি কওঁ কিন্তু হৰমনৰ দৰে বিহেভ কৰে। জেজি চেল সিক্ৰেট ওৱান হৰমন ডেট ইজ ৰেনিন। জেজি চেলে ৰেনিন হৰমন তৈয়াৰ কৰে, RENIN, ৰেনিন নামৰ এটা হৰমন সিক্ৰেট কৰে। যদি আমাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেটটো কমি যায়, তেতিয়া সেই মেকুলা ডেন্সা চেলবিলাকে জেজি চেলক ষ্টিমুলেট কৰে টু সিক্ৰেট দ্য ৰেনিন। ৰেনিনে এনজিঅ'টেনচিনোজেন, এটা ইনেক্টিভ হৰমন আমাৰ ব্লাডত থকা এনজিঅ'টেনচিনোজেনক এনজিঅ'টেনচিনলৈ কনভাৰ্ট কৰে, এক্টিভ ফৰ্মলৈ কনভাৰ্ট কৰে। এণ্ড ডেট এনজিঅ'টেনচিন এক্টিভ ফৰ্ম কেন ইনক্ৰিজ দ্য ব্লাড ফ্ল' ইন দ্য গ্লমেৰুলাছ। সেই এনজিঅ'টেনচিনে গ্লমেৰুলাছৰ ব্লাড ফ্ল'টো বঢ়াই দিয়ে। চ' ৱেন দ্য ব্লাড ফ্ল' ইনক্ৰিজেছ, দ্য ফিল্ট্ৰেশ্যন ৰেট এগেইন ইনক্ৰিজেছ। চ' সেইটো এটা সেল্ফ ডেভেলপ এটা মেকানিজিম। যেতিয়া আমাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট কমি যায়, তেতিয়া এই জেজি চেলবিলাকে ৰেনিন তৈয়াৰ কৰিব। ৰেনিনে এনজিঅ'টেনচিনোজেনক এনজিঅ'টেনচিনলৈ কনভাৰ্ট কৰিব। এণ্ড ডেট এনজিঅ'টেনচিন কেন ইনক্ৰিজ দ্য ব্লাড ফ্ল' টু দ্য গ্লমেৰুলাছ এণ্ড ফিল্ট্ৰেশ্যন ৰেট এগেইন মেইনটেইন। চ' এতিয়া সেল্ফ মেকানিজিম এটা আছে কিডনিতে, যে তেহেঁতে নিজে এইটো গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেটটো মেইনটেইন কৰি ৰাখে। কমি গ'লে ৰেনিন সিক্ৰেট হ'ব। আৰু তাৰ ইফেক্ট আছে কিছুমান, মই ইমানখিনি যোৱা নাই। যে যিটো জেজি এপাৰেটাছ বুলি কোৱা হয়, সেই এপাৰেটাছটোৱে আমাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেটটো নৰ্মেলাইজ কৰাত কাম কৰি থাকে। ইট ইজ এ সেল্ফ অপাৰেটিং ছিষ্টেম। কিডনিৰ নিজৰ অপাৰেটিং ছিষ্টেম এটা, কণ্ট্ৰলিং ছিষ্টেম এটা, সি গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট মেইনটেইন কৰি ৰাখে। গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন ৰেট 125 ml পাৰ মিনিট। যদি সেইটো কিবা কাৰণত কমি যায়, তেতিয়াহ'লে এই মেকানিজিমটো ষ্টাৰ্ট হয়, কৰি পেলাই বস্তুটো মেইনটেইন কৰে। চ' এইটো হৈছে গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন, আল্ট্ৰা ফিল্ট্ৰেশ্যন বুলি কোৱা হয়। এতিয়া গ্লমেৰুলাৰ ফিল্ট্ৰেট যিখিনি ফিল্টাৰ হৈ আহিল, ৱমেন্স কেপচুলৰ লুমেনলৈ আহিল, ডেট লুমেন
the glomerular filtrate having almost same substance present in our blood except that protein. Bloodৰ প্লাজমাত যিখিনি বস্তু থাকে প্ৰায়খিনি বস্তুৱেই glomerular filtrate থাকে, কেৱল প্ৰটিনখিনি কিতাপত দিয়া মতে আমি প্ৰটিনখিনি কওঁ, ফেটবিলাকো নাথাকে বাৰু, চ' এইবিলাক বাদ দি পেলাই বাকীবিলাক একেই থাকে। তাৰমানে ফিল্ট্ৰেটখিনিত দৰকাৰী বস্তু অদৰকাৰী বস্তু দুইটাই থাকে। স্পেচিয়েলি পানী বহুত গুচি যায়, সেই পানীখিনি ইমানখিনি লছ হ'লে আমাৰ বডিত উপকাৰ হ'ব। বা গ্লমেৰুলাৰ ফিল্ট্ৰেটত আমাৰ গ্লুক'জ গুচি যায়, এমিনো এচিড গুচি যায়, ফেটি এচিড গুচি যায়, বা মিনাৰেল আয়নবিলাক যায়। চ' যিবিলাক বস্তু আমাৰ বডিত দৰকাৰ হয়, গতিকে সেই বস্তুবিলাক আকৌ নেক্সট ইভেণ্টত সেইখিনি আকৌ আমাৰ ব্লাডলৈ কেনেকৈ আহিব। আৰু অভাৰঅল যদি আমি চাওঁ যে এদিনত আমি 180 লিটাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰোঁ। দুইটা কিডনি লগ লাগি এদিনত আমি 180 লিটাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰোঁ। বাট উই আৰ ৰিলিজিং এৰাউণ্ড 1.5 লিটাৰ ইউৰিন। সেই 180 লিটাৰ গ্লমেৰুলাৰ ফিল্ট্ৰেট তৈয়াৰ কৰোঁ, কিন্তু আমি ইউৰিন হিচাপে আমি দিনটোত প্ৰায় 1.5 লিটাৰ ইউৰিন ৰিলিজ কৰোঁ। তাৰমানে সেই 180 লিটাৰৰে 99% মেটেৰিয়েল that should be reabsorbed again. কেৱল 1.5 লিটাৰহে ইউৰিন হিচাপে ওলাই যাবগৈ, বাকীখিনি আকৌ বডিলৈ ঘূৰি আহিব, বাকীখিনি আকৌ ব্লাডলৈ ঘূৰি আহিব। চ' সেইটো কি বুলি কয়? নেক্সট ইয়াত আমি দেখাইছে এইটো ডাইগ্ৰামেটিকেলি গ্লমেৰুলাৰ ফিল্ট্ৰেশ্যন হৈছে, ৱমেন্স কেপচুললৈ বস্তুবিলাক আহিছে, আহি পেলাই প্ৰক্সিমেল কনভলিউটেড টিউবুললৈ গৈছে। এডাল এফাৰেন আৰ্টেৰিয়েল ব্লাড আনিছে, ইয়াত ফিল্টাৰ হৈছে, ফিল্টাৰ হৈ পেলাই আকৌ এডাল ইফাৰেন আৰ্টেৰিয়েল হিচাপে ওলাই গৈছে। এই যিটো নেটৱৰ্ক এইটোকে গ্লমেৰুলাছ বুলি কৈছে। এইটো হ'ল ৱমেন্স কেপচুলৰ ওৱান অফ এইটোখিনি দেখাইছে। নেক্সট ইউ চি ছেকেণ্ড ইভেণ্ট অফ ইউৰিন ফৰ্মেশ্যন, যে গ্লমেৰুলাৰ ফিল্ট্ৰেট হ'ল 180 লিটাৰ ফিল্ট্ৰেট পাৰ ডে তৈয়াৰ কৰিলে। এতিয়া গ্লমেৰুলাৰ ফিল্ট্ৰেটত যিখিনি দৰকাৰী বস্তু আছে, যিখিনি আমাৰ বডিত থাকিব লাগে, এইখিনি আকৌ বডিলৈ ঘূৰি আহিব লাগে, তাৰমানে ব্লাডলৈ ঘূৰি আহিব লাগে। ফ্ৰম দ্য নেফ্ৰনছ ইট শুড বি ৰিটাৰ্ণ টু দ্য ব্লাড। চ' এতিয়া ৰিটাৰ্ণ যিটো হয় সেই প্ৰচেছটোক কৈছে টিউবুলাৰ ৰিএবজৰ্পশ্যন। ডেট মিনছ in the remaining tubular part of the nephron, PCT, 𝗲𝗂, DCT, and collecting duct. These are the area present in the nephron. So in those area, that materials are reabsorbing to the blood again. সেইবোৰ এৰিয়াত আকৌ বস্তুবিলাক আমাৰ ব্লাডলৈ আকৌ ৰিএবজৰ্ব হ'ব। Around the PCT, DCT, they are having peritubular capillary network. Around the 𝗲𝗂, vasa recta is there. So all that blood vessels which are present here, so to that blood vessel, the material which are required to absorb that are coming from the nephron to that blood vessel. So সেই বস্তুখিনি ইয়াত কৈছে যে a comparison of the volume of the filtrate from per day, so 180 লিটাৰ আমাৰ per day urine glomerular filtrate তৈয়াৰ হৈছে, but we are releasing 1.5 লিটাৰ of urine. 1.5 লিটাৰ urine আমি ৰিলিজ কৰোঁ, তাৰমানে 99% of the glomerular filtrate that are reabsorbed to the blood again. ৰিএবজৰ্পশ্যন এইটো যিটো আমি কৈছে টিউবুলাৰ ৰিএবজৰ্পশ্যন কেনেকৈ হয়? টিউবুলাৰ ইপিথেলিয়েল চেলছ ইন ডিফাৰেণ্ট ছেগমেণ্ট অফ দ্য নেফ্ৰন পাৰফৰ্ম দিছ ৰিএবজৰ্পশ্যন ফাংচন। চ' নেফ্ৰনৰ বাকীখিনি অংশ যিখিনি PCT, 𝗲𝗂, DCT, কালেক্টিং ডাক্টৰ যিবিলাক ইপিথেলিয়েল চেল আছে, সেই ইপিথেলিয়েল চেলবিলাকে বস্তুবিলাক এবজৰ্ব কৰি পেলাই নেফ্ৰনত থকা বস্তুবিলাক এবজৰ্ব কৰি আকৌ ব্লাডলৈ ঘূৰাই আনিব। কেনেকৈ হ'ব? হাউ দেট ৰিএবজৰ্পশ্যন উইল বি হেপেন? হোৱাট ইজ দ্য মেকানিজিম? ৰিএবজৰ্পশ্যন কেনেকৈ হ'ব? গ্লমেৰুলাৰ ফিল্ট্ৰেটৰ পৰা ৰিএবজৰ্পশ্যন কেনেকৈ হ'ব? যে কিছুমান বস্তু আমাৰ পেচিভ ৰিএবজৰ্পশ্যন হ'ব, চিম্পুল ডিফিউজনৰ যোগেদি ৰিএবজৰ্পশ্যন হ'ব। কিছুমান বস্তু আমি গ্লমেৰুলাৰ নেফ্ৰনৰ পৰা ডাইৰেক্টলি ব্লাডলৈ সোমাই আহিব, পেচিভলি আহিব। আৰু কিছুমান বস্তু এনাৰ্জি খৰচ কৰি এক্টিভলি দেট আৰ গেট এবজৰ্ব টু দ্য ব্লাড। এক্টিভলি বস্তুবিলাক কিছুমান আহিব আৰু কিছুমান বস্তু পেচিভলি আহিব। চ' কোনখিনি বস্তু এক্টিভলি আহিব, কোনখিনি বস্তু পেচিভলি আহিব, আৰু কোনটো পাৰ্টত কি বস্তু এবজৰ্ব হ'ব, চ' সেইখিনি বস্তু আমি ইয়াত ডিটেইল চাম। লাইক যে ফৰ এক্সাম্পল ছাবষ্টেন্স লাইক গ্লুক'জ, এমিনো এচিড, ছ'ডিয়াম, পটাছিয়াম, আদাৰ মিনাৰেল আয়নছ, ক্লৰাইড, ফছফেট, some amount of materials like nitrogenous product
ইউৰিয়া কিছু পৰিমাণৰ ইউৰিয়া আমাৰ ব্লাডলৈ এবজৰ্ব হৈ যায় মিনাৰেল কিছুমান মিনাৰেল পজিটিভলি চাৰ্জ নেগেটিভ চাৰ্জ মিনাৰেল সেইবিলাক বস্তু যিবিলাক আমাৰ দৰকাৰী সেইবিলাক এবজৰ্ব হ'ব গ্লুক'জ এমিনো এচিড ফেটি এচিড ভিটামিনছ হৰম'নছ চ' ডেট আৰ ৰিকোৱাৰ্ড টু ৰিএবজৰ্ব সেইবিলাক বস্তু ৰিএবজৰ্ব হ'ব কোনোবাটো পেছিভলি এবজৰ্ব হ'ব কোনোবাটো বস্তু এক্টিভলি এবজৰ্ব হ'ব কিন্তু সেই এবজৰ্বশ্যনত দুটা বস্তু এবজৰ্ব নহয় এটা হৈছে ছালফেট মিনাৰেলৰ ভিতৰত আমি যদি চাওঁ ছালফেট আৰু এটা হৈছে ক্ৰিয়েটিনিন এই নাইট্ৰজেনাছ প্ৰডাক্ট ক্ৰিয়েটিনিন চ' এই দুটা বস্তু কেতিয়াও ৰিএবজৰ্ব নহয় তাৰ বাদে বাকীবিলাক বস্তু প্ৰায়বিলাকেই ৰিএবজৰ্বশ্যন হ'ব কম বেছি পৰিমাণে হা ছালফেট এণ্ড ক্ৰিয়েটিনিন এই দুটা বস্তু চাবা ছালফেট এণ্ড ক্ৰিয়েটিনিন এই দুটা বস্তু ৰিএবজৰ্বশ্যন নহয় ছালফেট এণ্ড ক্ৰিয়েটিনিন these two materials are not reabsorbing in tubular part of the nephron so other than this almost all materials which are required to reabsorb that are absorbing পানী খিনি বিশেষকৈ পানী বহুত গুছি যায় ফিল্টাৰ হৈ সো পানী খিনি ৰিএবজৰ্ব হ'ব লাগিব পানী খিনি ইমান ইউৰিন হিচাপে লছ হ'লে আমাৰ বডিত ডিহাইড্ৰেশ্যন বা আমাৰ বডিত পানী নাইকিয়াই হৈ যাব গতিকে পানী খিনি ৰিএবজৰ্ব হ'ব লাগিব এতিয়া নাইট্ৰজেনাছ ওয়েষ্টেজ আৰ এবজৰ্ব বাই পেছিভ ট্ৰান্সপোৰ্ট কোনবিলাক বস্তু এক্টিভ হ'ব কোনবিলাক পেছিভ হ'ব ইয়াত কৈছে যে গ্লুক'জ এমিনো এচিড মিনাৰেল আয়ন যিবিলাক পজিটিভলি চাৰ্জ আয়ন সোডিয়াম পটাছিয়াম মেগনেছিয়াম যিবিলাক পজিটিভলি চাৰ্জ আয়ন সেই পজিটিভ চাৰ্জ আয়নবিলাক সাধাৰণতে এক্টিভ ট্ৰান্সপোৰ্টৰ যোগেদি এবজৰ্ব হয় গ্লুক'জ এমিনো এচিডছ এজ ৱেল এজ কেটায়নছ আৰ এবজৰ্বিং বাই এক্টিভ ট্ৰান্সপোৰ্ট ইন ডিফাৰেণ্ট পাৰ্ট অফ দ্য নেফ্ৰন এনায়নছবিলাক যিবিলাক নিগেটিভলি চাৰ্জ আয়ন ক্লৰাইড আয়ন যেনেকৈ ফছফেট আয়ন যেনেকৈ চ' দে উইল বি এবজৰ্ব পেছিভলি সেই আয়নবিলাক আমাৰ পেছিভলি হয় কিছু পৰিমাণৰ ইউৰিয়া ডেট উইল বি এবজৰ্ব টু দ্য ব্লাড পেছিভলি সেইবিলাক আমাৰ অলপ ব্লাডলৈ ঘূৰি আহে আৰু পানীখিনি যিখিনি ৱাটাৰ উইল বি এবজৰ্ব পেছিভলি ডেট ইজ দ্য অছম'চিছ প্ৰচেছ ডিফিউজন অফ ৱাটাৰ যিটোক আমি অছম'চিছ বুলি কওঁ চ' অছম'চিছ যিটো পেছিভ ট্ৰান্সপোৰ্ট চ' পেছিভ ট্ৰান্সপোৰ্টৰ যোগেদি পানীখিনি এবজৰ্ব হ'ব চ' এটা মনত ৰাখিব লাগিব যে যিবিলাক মিনাৰেল আয়ন বিশেষকৈ পজিটিভ আয়ন যিবিলাক আমি কেটায়ন বুলি কওঁ কেটায়নবিলাক এক্টিভলি ট্ৰান্সপোৰ্ট হ'ব এনাৰ্জি খৰচ কৰি ট্ৰান্সপোৰ্ট হ'ব এনায়নবিলাক নিগেটিভ চাৰ্জ আয়নবিলাক উইথড্ৰ হ'ব তাৰমানে পেছিভ ট্ৰান্সপোৰ্ট হ'ব গ্লুক'জ এমিনো এচিড ফেটি এচিড সেইবিলাকৰ এক্টিভ ট্ৰান্সপোৰ্ট হয় এনাৰ্জি খৰচ কৰি ট্ৰান্সপোৰ্ট কৰিবলগীয়া হয় এবজৰ্ব কৰিবলগীয়া হয় আৰু পানীটোৰ অছম'চিছ সদায় ৱাটাৰ এবজৰ্পশ্যন ইট উইল বি বাই অছম'চিছ প্ৰচেছ চ' এই তেনেকৈ বস্তুবিলাক এবজৰ্ব হ'ব এতিয়া এই এবজৰ্পশ্যনটো ইন ডিফাৰেণ্ট পাৰ্ট অফ দ্য নেফ্ৰন ইট হেপেন্স ইন ডিফাৰেণ্ট ৰেট যে PCT আছে লুপ অফ হেনলি আছে DCT আছে কালেক্টিং ডাক্ট আছে চ' এইবিলাক এৰিয়াত বস্তুবিলাকৰ ৰিএবজৰ্পশ্যনটো বেলেগ বেলেগ ৰেটত হয় কোনটো বস্তু ক'ত ৰিএবজৰ্পশ্যন হ'ব আমি সেই বস্তুটো চাওঁ proximal convoluted tubule just behind the Bowman's capsule বা মালপিগিয়ান বডিৰ ঠিক পিছৰ অংশটো যেটো এটা ওয়াইড ৰিজন হেতু PCT বুলি কোৱা proximal convoluted tubule in proximal convoluted tubule maximum reabsorption of material will be happen PCT তে আমাৰ maximum reabsorption হয় ইলেক্ট্ৰোলাইট যিমানবিলাক আছে ইলেক্ট্ৰোলাইট যিমানবিলাক এবজৰ্ব হ'ব লাগে 70 to 80% electrolytes 70 to 80% water that are get absorbed in the PCT part of the nephron so nephron to is the main absorptive surface ki PCT part to main absorptive area eta PCT jibilak cell PCT jodi ami sao proximal convoluted tubule tat ki thake brass bordered cuboidal epithelium থাকে cuboidal epithelium মানে সেলবিলাক cuboidal shape হয় কিন্তু তাৰ ফ্ৰী সাৰফেস মানে টুৱাৰ্ডছ দা লুমেন সাইড দে আৰ হেভিং মাইক্ৰোবিলাই প্ৰজেকশন সেলবিলাকৰ ভিতৰ ফালে মানে যেটো য'ত গ্লোমেৰুলাৰ ফিল্ট্ৰেটটো যায় সেই ভিতৰ সাইডটোত সেলবিলাকত মাইক্ৰোবিলাই প্ৰজেকশন থাকে
cuboidal cell, wall of the PCT made up of cuboidal cell, but towards the lumen side, toward the inside, the free surface of that cell having microvilli projection. Microvilli means that is the folds of plasma membrane. যিবিলাক সেলৰ প্লাজমা মেমব্ৰেনখন এনেকৈ ফোল্ড হৈ থাকে সেই ষ্ট্ৰাকচাৰবিলাকক কোৱা হয় মাইক্ৰ'ভিলাই। মাইক্ৰ'ভিলাই থকাৰ কাৰণে সেই পিচিটি পাৰ্টটোক কোৱা হয় ব্ৰাছ বৰ্ডাৰ। আৰু চেলবিলাক কিউবইডেল চেল, গতিকে ব্ৰাছ বৰ্ডাৰ কিউবইডেল ইপিথেলিয়াম বুলি কোৱা হয়। পিচিটি পাৰ্ট অফ দ্য নেফ্ৰন ইজ মেড আপ অফ ব্ৰাছ বৰ্ডাৰ কিউবইডেল ইপিথেলিয়াম। এবজৰ্পটিভ চাৰ্ফেচত সদায় মাইক্ৰ'ভিলাই প্ৰজেকশ্যন থাকেই। এতিয়া সেই মাইক্ৰ'ভিলাই থকাৰ কাৰণে কি হৈছে, চেলৰ ছাৰ্ফেচ এৰিয়াটো বাঢ়ি গৈছে, চেলবিলাকৰ ছাৰ্ফেচ এৰিয়া বাঢ়ি গৈছে। গতিকে পিচিটিতে সেই তেনেকুৱা ধৰণৰ চেলবিলাক থকাৰ কাৰণে পিচিটি এৰিয়াটোৰ ছাৰ্ফেচ এৰিয়া বহুত বেছি। এণ্ড বিকজ অফ ডেট ৰিজন ইন দ্য পিচিটি পাৰ্ট অফ দ্য নেফ্ৰন মেক্সিমাম ৰিএবজৰ্পশ্যন অফ মেটেৰিয়েল কেন বি হেপেন। পিচিটিতে মেক্সিমাম ৰিএবজৰ্পশ্যন হ'ব। ইলেক্ট্ৰলাইট যিমান এবজৰ্ব হয় তাৰে 70 to 80%। পানী যিটো আমাৰ ৰিএবজৰ্পশ্যন হ'ব তাৰ 70 to 80%। গ্লুক'জ এণ্ড এমিনো এচিড, গ্লুক'জ এণ্ড এমিনো এচিড দে আৰ কল হাইলি থ্ৰিছল কম্পাউণ্ড। সেইখিনিক হাইলি থ্ৰিছল কম্পাউণ্ড বুলি কোৱা হয়। যিমানখিনি গ্লুক'জ আমাৰ গ্ল'মেৰুলাৰ ফিল্ট্ৰেটত যায়, অলমষ্ট অল গ্লুক'জ that will be reabsorbed to the blood in the PCT. Amino acid also, almost all amino acid whatever get filtered that are get absorbed to the blood in the PCT part. যিবিলাক বস্তু টোটেলি ৰিএবজৰ্ব হয় সেইবিলাকক হাই থ্ৰিছল কম্পাউণ্ড বুলি কয়। হাই থ্ৰিছল কম্পাউণ্ড দেট ইজ গ্লুক'জ এণ্ড এমিনো এচিডছ। চ' পিচিটি পাৰ্টত টোটেল গ্লুক'জখিনি এবজৰ্ব হ'ব, টোটেল এমিনো এচিডখিনি এবজৰ্ব হ'ব। গতিকে এজন নৰ্মেল মানুহৰ ইউৰিনত গ্লুক'জৰ ট্ৰেচেছেও নাথাকে। এজন সাধাৰণ মানুহৰ যদি ফিজিকেলি নৰ্মেল মানুহ, কোনো বেমাৰ নাই, চ' সেই মানুহজনৰ ইউৰিনত ট্ৰেচেছ অফ গ্লুক'জো থাকিব নোৱাৰে, সামান্যতম গ্লুক'জো থাকিব নোৱাৰে। তাৰমানে আমি যিটো চুগাৰ বুলি কওঁ, চ' নৰ্মেল মানুহৰ ইউৰিনত সামান্যতম চুগাৰো নাথাকে, কাৰণ সেই চুগাৰখিনি কমপ্লিটলি আমাৰ পিচিটিত ৰিএবজৰ্ব হৈ যায়। যদি সেইটো নহয় তেতিয়া আমি ক'ম যে সেই মানুহজনৰ ডায়েবেটিছ আছে, ডায়েবেটিছ মেলিটাছ। যদি চুগাৰ ৰিএবজৰ্ব হোৱা নাই, চুগাৰ ৰিএবজৰ্ব নোহোৱাৰ কিছুমান কাৰণ আছে যে চুগাৰৰ পৰিমাণ বেছি থাকিলে হয়। যদি ব্লাডত যিমান চুগাৰ থাকিব লাগে তাতকৈ বেছি হ'লে পিচিটিত ৰিএবজৰ্ব নহয়, তেতিয়া সেই ইউৰিনত চুগাৰটো লষ্ট হয়। তেতিয়া আমি সেই মানুহজনৰ ডায়েবেটিছ মেলিটাছ হৈছে বুলি কওঁ। কিন্তু নৰ্মেল মানুহৰ যাৰ চুগাৰ লেভেল বডিত ঠিকে থাকে, যাৰ চুগাৰ লেভেল 70 to 110 মিলিগ্ৰামৰ ভিতৰত থাকে পাৰ 100 ml, চ' সেই মানুহবিলাকৰ ইউৰিনত ট্ৰেচেছ অফ চুগাৰো নাথাকে। সেই চুগাৰখিনি পিচিটিতে টোটেলি এবজৰ্ব হ'ব। এণ্ড that will be absorbed by active transport, এনাৰ্জি খৰচ কৰি হ'ব। এমিনো এচিড এবজৰ্ব বাই এক্টিভ ট্ৰেন্সপৰ্ট, ফেটি এচিড এক্টিভ ট্ৰেন্সপৰ্ট, sodium, potassium, magnesium, that kind of positive ions that are absorbed by active transport. কেটায়নবিলাক এবজৰ্ব হোৱাৰ লগে লগে এনায়নবিলাক এনেই উইড্ৰ হয়। ক্লৰাইড, ফছফেট এইবিলাক নিজে নিজে উঠি আহে, এইটো পেছিভ ট্ৰেন্সপৰ্ট হয়। আৰু এই বস্তুবিলাক যেতিয়া ব্লাডলৈ আহি যায়, ইলেক্ট্ৰলাইটবিলাক আহি গ'ল ব্লাডলৈ, চুগাৰ আহি গ'ল, এমিনো এচিড আহি গ'ল, ব্লাডৰ যিটো অস্মটিক প্ৰেছাৰ, ব্লাডৰ অস্মটিক প্ৰেছাৰটো বাঢ়ি যায়। চ' বাঢ়ি যোৱাৰ লগে লগে কি হ'ল, ব্লাড কেন এবজৰ্বিং দ্য ৱাটাৰ, ব্লাডে ৱাটাৰটো এবজৰ্ব কৰিব। ব্লাডে ৱাটাৰটো এবজৰ্ব কৰিব, যিটো আমি অছম'চিছ হোৱা বুলি কওঁ। ৱাটাৰ ডেট আৰ মুভিং টু দ্য ব্লাড বাই অছম'চিছ প্ৰচেছ। য'ত পানী বেছি আছিল কম থকা জেগালৈ গুচি গ'ল। ফ্ৰম হায়াৰ কনচেণ্ট্ৰেশ্যন অফ ৱাটাৰ ইট গ'জ টু দ্য লোৱাৰ কনচেণ্ট্ৰেশ্যন, দেট ইজ অছম'চিছ। গতিকে পিচিটিতে মেক্সিমাম বস্তুবিলাক এবজৰ্ব হ'ব। কোনোবাটো বস্তু এক্টিভলি হ'ব, কোনোবাটো বস্তু পেছিভলি হ'ব। পেছিভলি যেনেকৈ কৈছোঁ, কিছু পৰিমাণৰ ইউৰিয়া পেছিভলি এবজৰ্ব হয়। ক্লৰাইড আয়ন, ৱাটাৰ এইটো অছম'চিছ কৰিছে পেছিভ, সেইবিলাক এবজৰ্ব হ'ব। ৰিএবজৰ্পশ্যন ইন দিছ ছেগমেণ্ট ইজ মেক্সিমাম। যিটো আমাৰ টিউবুলাৰ ৰিএবজৰ্পশ্যন হয়, যে পিচিটিতে আটাইতকৈ বেছি টিউবুলাৰ ৰিএবজৰ্পশ্যন হ'ব লাগে, হয়। ঠিক আছে। এতিয়া প্ৰথমতে যেতিয়া পিচিটিত গ্ল'মেৰুলাৰ ফিল্ট্ৰেটখিনি আহে, গ্ল'মেৰুলাৰ ফিল্ট্ৰেটখিনি পিচিটিত এইখিনিক আইচটনিক বুলি কোৱা হয়। ব্লাডৰ লগত কম্পজিশ্যন একেই, আইচটনিক, তেহেঁতৰ অস্মটিক প্ৰেছাৰো একেই থাকে। কিন্তু পিচিটিৰ পৰা যেতিয়া লুপ অফ হেনলি ফাললৈ যাব, লুপ অফ হেনলিত সেই কনচেণ্ট্ৰেশ্যনৰ খেলি মেলি মানে চেঞ্জ হ'ব। তো লুপ অফ হেনলিত কি হয় আমি চাওঁ। হেনলিছ লুপ, লুপ অফ হেনলি,
লুপ অফ হেনলি অলৰেডি কৈছে যে দুটা লিম আছে লুপ অফ হেনলিত দুটা লিমছ এটা ডিসেন্ডিং এটা এসেন্ডিং লিম ডিসেন্ডিং লিম্বত এই যেটো লিম আছে তাতে দুটা এৰিয়া আছে এটা ব্ৰড পাৰ্ট ডায়ামিটাৰ বেছি আৰু এটা থিন পাৰ্ট ইয়াতো তেনেকৈ এটা ব্ৰড পাৰ্ট থাকে বহল আৰু এটা থিন পাৰ্ট থাকে আমি যদি চাওঁ ডিসেন্ডিং লিম যেটো য'ত বস্তুবিলাক তললৈ যাব কৰ্টেক্সৰ পৰা মেডুলা ফাললৈ যাব গ্লোমেৰুলাৰ ফিল্ট্ৰেটখিনি ডিসেন্ডিঙত এই ডিসেন্ডিং লিমটো একচুৱেলি ইট ইজ পাৰ্মিয়েবল ফৰ ৱাটাৰ বাট নট পাৰ্মিয়েবল ফৰ এনি ইলেক্ট্ৰলাইট ডিসেন্ডিং লিমটো লুপ অফ হেনলি ডিসেন্ডিং লিমটো পানীৰ কাৰণে পাৰ্মিয়েবল পানী পাৰ হ'ব পাৰে কিন্তু তাৰ বাদে ইলেক্ট্ৰলাইটবিলাক সোডিয়াম পটাছিয়াম ক্লৰাইড এইবিলাক পাৰ হ'ব নোৱাৰে চ' দিছ লিম ইজ পাৰ্মিয়েবল ফৰ ৱাটাৰ ইম্পাৰ্মিয়েবল ফৰ আয়নছ গতিকে এইটো এৰিয়াত কি হ'ব যেতিয়া বস্তুবিলাক যাব গ্লোমেৰুলাৰ ফিল্ট্ৰেটখিনি যাব পানী এবজৰ্ব হ'ব ৱাটাৰ এবজৰ্পশ্যন উইল বি হেপেন চ' ৱাটাৰটো এবজৰ্ব হৈ যোৱাৰ কাৰণে ৱাটাৰটো ওলাই অহাৰ কাৰণে ইয়াৰ পৰা পানীটো ওলাই অহাৰ কাৰণে গ্লোমেৰুলাৰ ফিল্ট্ৰেটৰ কনচেন্ট্ৰেশ্যন বাঢ়ি গৈ থাকিব গ্লোমেৰুলাৰ ফিল্ট্ৰেশ্যনৰ যিটো কনচেন্ট্ৰেশ্যন অস্মটিক প্ৰেছাৰ যিটো বাঢ়ি গৈ থাকিব তাৰমানে গ্লোমেৰুলাৰ ফিল্ট্ৰেটখিনি হাইপাৰটনিক হৈ যাব hypertonic their concentration will be rises because water will be absorbed here electrolytes are not absorbing but water is absorbing so when that glomerular filtrate going toward that hairpin loop ole jetia jabo tetia hei glomerular filteror concentration bahi jabo hypertonic urine hobo urine boli nokoi tiao no doubt glomerular filtrate boli koy so hypertonic glomerular filtrate hobo then in ascending limb of loop of Henle ascending limb of loop of Henle ako that is impermeable for water but permeable for electrolyte the ascending limb to pani kane permeable নহয় পানী তাত ওলোৱা সমা কৰিব নোৱাৰে কিন্তু হেতু জায়গাত ইলেক্ট্ৰোলাইট বিলাক পাৰ্মিয়েবল হয় সোডিয়াম পটাছিয়াম ক্লৰাইড এইবিলাক পাৰ্মিয়েবল হয় গতিকে এইটো জায়গাত যেতিয়া বস্তুবিলাক যাব ইয়াৰ পৰা সোডিয়াম বিলাক বাহিৰলৈ ওলাই আহিব সোডিয়াম আয়ন potassium ion so that are absorbing to the outside chloride এইবিলাক absorb হ'ব that are coming to the interstitial tissue loop of Henle বাহিৰত থকা টিস্যু বিলাক এইবিলাকক interstitial tissue বুলি কয় আৰু interstitial tissue পৰা হি ব্লাডলৈ আহিব পাৰিব okay so in ascending limb that area is impermeable for water but permeable for electrolyte so in that area electrolyte will be absorbed so concentration of the glomerular filtrate will be decreases there glomerular filtrate to etia jetia oporle jabo ta concentration komi jabo ekhini hypertonic hoisil ako oporle phale hypotonic hobo hypotonic hoi pelai oporle jabo karon tapa electrolyte bilak absorb ho goise tenika hobo yat ami ekhini kotha likhisu yat kotha lekha ase je and loop of Henle minimum ascending of benai koise reabsorption is minimum in its ascending limb মানে এটো যেটো ওপৰলৈ যাব এটো reabsorption minimum হয় this region plays a significant role in the maintenance of high osmolarity of medullary interstitial tissue এই loop of Henle বাহিৰত যেটো টিস্যু থাকে যেবিলাকক আমি কওঁ interstitial tissue সেই টিস্যু বিলাকৰ osmotic pressure মেইনটেইন কৰাত এই ৰুল এই এৰিয়াটোৱে বেছি এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে বুলি কৈছে interstitial tissue যিখিনি fluid content থাকে এই fluid contentৰ osmotic pressure মেইনটেইন কৰাত এই লুপটোৰ বা এই লিম্বটোৰ ইম্পৰ্টেন্ট ৰোল আছে descending limb of loop of Henle is permeable for water ইয়াত পানীৰ কাৰণে পাৰ্মিয়েবল পানীটো ইয়াত এবজৰ্ব হ'ব but impermeable for electrolyte so here water is absorbing passively osmosis যোগেদি water absorb হ'ব ইয়াত and this limb concentrate the filtrate as it moves downward বস্তুটো ইয়ালে তললৈ যাওঁতে ইয়াৰ কনসেন্ট্ৰেশন বাঢ়ি যাব in ascending limb impermeable for water but permeable for electrolyte so electrolyte will be absorbed water will not absorb so glomerular filtrate concentration will be decreased from this hypertonic again going toward the hypotonic side tenukwa hobo in this narrow region of ascending limb some amount of urea will be entered here urea ko yat khomai hetu ami tubular secretion ot anim urea khomao pare ta
ইলেক্ট্ৰলাইটবিলাক ওলাব, ইলেক্ট্ৰলাইটবিলাক ওলাব, পানীখিনি তাতে থাকিব, পানী ওলাব নোৱাৰে। গতিকে গ্লমেৰুলাৰ ফিল্ট্ৰেটটো এচেণ্ডিং নিম্নলৈ যাওঁতে, ওপৰলৈ যাওঁতে তাৰ কনচেণ্ট্ৰেশ্যনটো কমি যাব। অ'কে, এতিয়া আমাৰ পৰীক্ষাত বিশেষকৈ এক্সামত সাধাৰণতে এই এচেণ্ডিং আৰু ডিচেণ্ডিং লিম্বৰ কথাটোৱে সোধে, ৱাটাৰ পাৰ্মিবিলিটিৰ কথা সোধে। চ' কোনটো এৰিয়া ৱাটাৰ কাৰণে ইম্পাৰ্মিবল, কোনটো এৰিয়া ৱাটাৰ কাৰণে পাৰ্মিবল, এই কথাটো আমাৰ লুপ অফ হেনলিত আহে, খুব ইম্পৰ্টেণ্ট এইটো। অ'কে, এই অংশটো লুপ অফ হেনলিয়ে ইউৰিন কনচেণ্ট্ৰেশ্যন বঢ়োৱাত, আমাৰ হিউমেনৰ ইউৰিন কনচেণ্ট্ৰেশ্যনটো বঢ়োৱাত এই লুপ অফ হেনলিৰ এটা ইম্পৰ্টেণ্ট ৰোল আছে। ইয়াত এটা মেকানিজিম আছে যিটোক আমি কওঁ কাউণ্টাৰ কাৰেণ্ট মেকানিজিম অফ ইউৰিন কনচেণ্ট্ৰেশ্যন। কাউণ্টাৰ কাৰেণ্ট মেকানিজিম অফ ইউৰিন কনচেণ্ট্ৰেশ্যন বুলি এটা মেকানিজিম আছে, যাৰ ফলত আমি হাইপাৰটনিক ইউৰিন তৈয়াৰ কৰোঁ। আমাৰ বডিৰ পৰা যিটো ইউৰিনেশ্যন হয়, ইউৰিনটোৰ কনচেণ্ট্ৰেশ্যন বা ইউৰিনৰ যিটো অস্মটিক প্ৰেছাৰ বডি ফ্লুইডতকৈ প্ৰায় 4 গুণ বেছি থাকে। বডি ফ্লুইড আমাৰ মানে ব্লাডৰ যিটো অস্মটিক পটেঞ্চিয়েল যিটো 300 এটমস্ফিয়াৰ বুলি কোৱা হয়, কিন্তু যেতিয়া আমি ইউৰিন ৰিলিজ কৰোঁ প্ৰায় 1200 এটমস্ফিয়াৰ। গতিকে সেইটো কনচেণ্ট্ৰেশ্যনটো বাঢ়ি যোৱাত, কনচেণ্ট্ৰেশ্যনটো বাঢ়ি যোৱাত মানে এই লুপ অফ হেনলি ৰিজনটোৰ এটা ইম্পৰ্টেণ্ট ৰোল আছে। সেইটো বস্তু আমি নেক্সট লাইভ ক্লাছত আমি ডিছকাছ কৰিম। কাউণ্টাৰ কাৰেণ্ট মেকানিজিম অফ ইউৰিন কনচেণ্ট্ৰেশ্যন, সেই বস্তুটো আমি ডিছকাছ কৰিম ডিটেইল। গতিকে লুপ অফ হেনলি পাৰ্টটো সেইটো বস্তু দিগদাৰ। যিবিলাক এনিমেলে হাইলি কনচেণ্ট্ৰেটেড ইউৰিন প্ৰডিউচ কৰে, মনত ৰাখিবা, হাইলি কনচেণ্ট্ৰেটেড ইউৰিন প্ৰডিউচ কৰে, যেনেকৈ আমাৰ ডিজাৰ্টৰ এনিমেলবিলাক, কেমেল চেমেল এনেকুৱা যিবিলাক ডিজাৰ্টত থাকে, সেই এনিমেলবিলাকৰ লুপ অফ হেনলি পাৰ্টটো বহুত দীঘলীয়া হয়। লুপ অফ হেনলি পাৰ্টটো দীঘলীয়া হয়। যিমানে লুপ অফ হেনলি পাৰ্টটো দীঘলীয়া হ'ব, সেই এনিমেলটোৱে হাইলি কনচেণ্ট্ৰেটেড ইউৰিন প্ৰডিউচ কৰিব। ঠিক আছে, চ' লুপ অফ হেনলি পাৰ্টটোৰ এটা ইম্পৰ্টেঞ্চ তেনেকৈ আছে। লুপ অফ হেনলি পাৰ্টৰ কথা ক'লোঁ। দেন উইল গ' টু দ্য DCT, distal convoluted tubule. Distal convoluted tubule, that is also present in the cortex part of the kidney. Cortex part of থাকে distal convoluted tubule. So তাতো কিছুমান cuboidal epithelial cell আছে, ব্ৰাছ বৰ্ডাৰ নহয় যদিও অলপ মাইক্ৰ'বিয়াল প্ৰজেকশ্যন থাকে, no doubt. So in DCT also, that sodium, potassium, the chloride ion, bicarbonate ion, that kind of ion will be absorbed by active transport, no doubt. Water will be absorbed in that area, but absorption of sodium and absorption of water in DCT, that is called conditional reabsorption. Sodium or absorption, sodium and water which are absorbing in the DCT by conditional process. So condition কি হলে হ'ব যে সোডিয়ামৰ এবজৰ্পশ্যন হ'ব যদিহে তাত এটা হৰমন থাকে, এলডোষ্টেৰন। এলডোষ্টেৰন যিটো এটা হৰমন, মিনাৰেলকৰ্টিকইড বুলি কোৱা হয়। এলডোষ্টেৰন হৰমন, এই হৰমনটো আমাৰ এড্ৰিনেল কৰ্টেক্সৰ পৰা, এড্ৰিনেল গ্লেণ্ডৰ কৰ্টেক্সৰ পৰা ৰিলিজ হয়। মিনাৰেলকৰ্টিকইড হৰমন বুলি কোৱা হয়। মিনাৰেলকৰ্টিকইড হৰমন এড্ৰিনেল গ্লেণ্ডৰ পৰা স্বীকৃত হয়। এই হৰমনটোৰ প্ৰেজেঞ্চত সোডিয়ামৰ এবজৰ্পশ্যন হ'ব। সোডিয়াম এবজৰ্পশ্যন ইনফ্লুয়েঞ্চ বাই এলডোষ্টেৰন ইন DCT। সেইকাৰণে কৈছে এইটো কণ্ডিশ্যনেল। এলডোষ্টেৰন থাকিলেহে সোডিয়াম এবজৰ্পশ্যন হ'ব। ঠিক সেইদৰে water absorption, it is happen in presence of ADH hormone or vasopressin hormone, যিটো আমাৰ posterior pituitary পৰা ৰিলিজ হয়। That hormone produced by the hypothalamus, no doubt, deposited in posterior pituitary. So posterior pituitary release that hormone, and in presence of this ADH, antidiuretic hormone or vasopressin বুলি কোৱা হয়। So in presence of that hormone, water absorption will be happen in the DCT. So এই হৰমনটো থাকিলেহে, ADH থাকিলেহে water absorptionটো তাত হয়। গতিকে এই দুটা বস্তু, সোডিয়াম আৰু water, DCTত যিখিনি এবজৰ্ব হ'ব, এক্টিভ এবজৰ্পশ্যনেই হ'ব। সোডিয়ামৰ এক্টিভ এবজৰ্পশ্যন, water osmosis হ'ব, but it is conditional. Condition is what? In presence of aldosterone and ADH. Sodium absorption influenced by ADH, that aldosterone, and water absorption will be influenced by ADH.
গতিকে ডিচিটিত যিখিনি আমাৰ এবজৰ্পশ্যন হয় সোডিয়াম পটাছিয়াম ক্লৰাইড এইবিলাক এবজৰ্পশ্যন হ'ব তাৰ ভিতৰত সোডিয়ামটো এলডোষ্টেৰন থাকিলে হ'ব পানীৰ এবজৰ্পশ্যন হ'ব পানীটো এডিএছ হৰমন থাকিলেহে হ'ব সো সেইকাৰণে এইটো কণ্ডিশ্যনেল বুলি কোৱা হৈছে সো কণ্ডিশ্যনেল ৰিএবজৰ্পশ্যন অফ সোডিয়াম এণ্ড water take place in this segment DCT. DCT is also capable of reabsorption of bicarbonate. Bicarbonate to reabsorption of DCT. So bicarbonate is negative ion passively transferred. So DCT here don't absorption kini hobo. Same thing happen in collecting duct also. Collecting duct. DCT go bila collecting duct logot join hoy. ডিচিটি বিলাক গৈ পেলাই কালেক্টিং ডাক্টৰ লগত জইন হয় কালেক্টিং ডাক্ট এটাত বহুত নেফ্ৰন কানেকশ্যন হয় এটা কালেক্টিং ডাক্টতে কেইবাটাও নেফ্ৰন কানেক্ট হৈ থাকে কালেক্টিং ডাক্টৰটো কি হ'ব লাৰ্জ এমাউণ্ট অফ ৱাটাৰ কুড বি এবজৰ্ব ইন দিছ ৰিজন এণ্ড প্ৰডিউচ এ কনচেনট্ৰেটেড ইউৰিন চ' ইন দ্যাট এৰিয়া অলছ' ৱাটাৰ এবজৰ্পশ্যন উইল বি ইনফ্লুৱেঞ্চ বাই এডিএছ কালেক্টিং ডাক্টৰো ৱাটাৰ এবজৰ্পশ্যনটো এডিএছৰ প্ৰেজেঞ্চতে হয় আৰু সেইটো এৰিয়াত ৱাটাৰ এবজৰ্পশ্যন হ'ব যাৰ কাৰণে আমাৰ ইউৰিনটো highly concentrated hoye highly concentrated urine production hei tat toka tat water absorption karone hobo distal part of the collecting tube duct is permeable for water je urea the collecting duct ami jodi sao distal part ole urea to absorb ho pare to that area is permeable for water this urea karone permeable hoy gotike heitu area urea bilako absorb hobo and that is absorbing by passive transport that urea coming to the interstitial fluid kidney jiru medulla অংশ থাকে medulla অংশৰ interstitial fluid হলে urea to আহে okay so urea to তালে আহিব হেতু passively আহিব passive absorption হ'ব so that way the reabsorption happen in different part of the nephron so lots of materials that are absorbing and that will help in the formation of urine along with this tubular reabsorption there is another event also that is tubular secretion that is the another event which can happen during that urine formation that amar blood enuka kishon bostu thake jibilak amar filter no hoy Bowman's capsule filter no hol ba kisuman bostu tat filter hobo noare ebilak bostu ako loop ei nephronor beleg onghot bloodor pra ako secrete hobo forcefully that means actively they are secrete to the nephron যেটো আমি tubular secretion বুলি কওঁ so ইয়াত কৈছে যে during urine formation the epithelial cells of renal tubules secrete excretory substance from blood to the peritubular capillary network into the filtrate peritubular capillary network পৰা filtrate লৈ যাব যেটো actively হয় সদায় এটো tubular secretion বুলি কৈছে কোট কি হয় কৈছে যে active process which is occur in PCT DCT আৰু collecting duct সবতে secretion হ'ব but it is actively happen actively secretion হ'ব PCT বিহেভ কই PCT কি হয় হাইড্ৰোজেন আয়ন অ্যামোনিয়া পটাছিয়াম ক্ৰিয়েটিনিন ইউৰিক এসিড ড্ৰাগছ যেনেকৈ পেনিসিলিন সো এনেকুৱা ধৰণৰ বস্তুবিলাক আমাৰ হিপিউৰিক এসিড আনাদাৰ নাইট্ৰোজেনাছ প্ৰডাক্ট সো দিস টাইপ অফ মেটেৰিয়েল পিগমেন্টছ কালাৰ সাবষ্টেন্স আমি যেতিয়া কেতিয়াবা কেৰট খালে বা সুগাৰ বিট খালে ইউৰিনৰ কালাৰটো চেঞ্জ হৈ যায় সেই কালাৰ বস্তুবিলাক পিগমেণ্টবিলাক টিউবুলাৰ সিক্ৰেশ্যন হয় সো এইবিলাক বস্তু আমাৰ ব্লাডৰ পৰা এক্টিভলি আকৌ নেফ্ৰনলৈ গুচি যাব পাৰে পিচিটিতে মেক্সিমাম হয় পিচিটিতে এই বস্তুবিলাক মেক্সিমাম সিক্ৰেশ্যন হয় ব্লাডৰ পৰা আকৌ পিচিটিত সোমাই যায় দেন ইন ডিচিটি সিক্ৰেশ্যন অফ হাইড্ৰোজেন এণ্ড পটাছিয়াম এণ্ড এমোনিয়া সো দিজ আৰ মেইনলি সিক্ৰেটেড ইন দ্য ডিচিটি এই ধৰণৰ আয়নবিলাক হাইড্ৰোজেন এণ্ড পটাছিয়াম এণ্ড এমোনিয়া দেয়াৰ সিক্ৰেশ্যন কেন হেল্প ইন মেইনটেনেন্স অফ দ্য ব্লাড পিএইচ বডি ফ্লুইডৰ যিটো পিএইচ ব্লাডৰ যিটো পিএইচ মেইনটেইন কৰাত এই হাইড্ৰোজেন এণ্ড পটাছিয়াম এণ্ড এমোনিয়া মেইনলি that three substance so that three substance secretion in different part of the nephron can maintain that pH of the blood body fluid or pH to maintain kora sahay korise collecting duct koise it important role in the maintenance of the pH and ionic balance in the blood so collecting duct to ebulak bostu secrete hobo hoi belai amar blood or jitu pH jitu amar 7.5 7.4 থাকিব লাগে he pH to maintain kora বা আয়নৰ কনসেন্ট্ৰেশন যিমান থাকিব লাগে সোডিয়াম পটাছিয়াম যিমান থাকিব লাগে এটো মেইনটেইন কৰাত সহায় কৰে
Okay, selective secretion of hydrogen and potassium ion কাৰণে বেছিলি এটো হয় tubular secretion is also an important step in urine formation as it helps in the maintenance of the ionic and acid base balance of the body কিন্তু এইখিনি হয় যদিও tubular secretion to human ক্ষেত্ৰত খুব বেছি ইম্পৰ্টেন্ট বুলি নকয় it is not so significant it is আমাৰ human ক্ষেত্ৰত ইমান significant নহয় বুলি কৈছে যেনেকৈ desert animal বিলাকত amphibian animal কিছুমান বা seed থকা কিছুমান এনিমেলত টিউবুলাৰ সিক্ৰেশনটো এটা ইম্পৰ্টেন্ট ইভেন্ট হয় কাৰণ সেই এনিমেল বিলাকৰ নেফ্ৰনত বোমেন্স ক্যাপসুল বা গ্লোমেৰুলাৰ ষ্ট্ৰাকচাৰটো ভালকে ডেভেলপ নাথাকে তেহেঁতৰ যেটো গ্লোমেৰুলাৰ ফিল্ট্ৰেশন হ'ব লাগে সেইটো মানে তেনেকৈ নহয় গতিকে সেইবিলাক এনিমেলত যেনেকৈ এম্ফিবিয়ান এনিমেল আছে ডিজাৰ্ট এৰিয়াত থকা বা সিড থকা সেলাইন ওয়াটাৰ থকা কিছুমান এনিমেলৰ যে টিউবুলাৰ সিক্ৰেশনটো এটা মেইন ইভেন্ট অফ ইউৰিন ফৰ্মেশন আমাৰ ক্ষেত্ৰত though it is important no doubt but it is not so significant tubular secretion to amar khetrot iman significant no hoy tubular secretion tur mul uddesho hoiche ionic balance maintaining the pH of the blood especially hydrogen ion potassium ion ammonia the three substances which are secreted in different part of the nephron especially in the PCT and DCT ebilak area basically secret hoy so গতিকে হেতুই আমাক ব্লাডৰ pH মেইনটেইন কৰা বা ব্লাডৰ আয়নিক ব্যালেন্সটো মেইনটেইন কৰাত সহায় কৰে ওকে সো এইগিটা মেকানিজমৰ যোগেদি এইগিটা প্ৰসেসৰ যোগেদি আমাৰ ইউৰিন ফৰ্মেশন হ'ব ইউৰিন যেটো ফৰ্ম হয় এইখিনি ডায়াগ্ৰামেটিক্যালি আমি দেখাইছো কোড কি হয় নেফ্ৰনৰ গুটে ষ্ট্ৰাকচাৰ দিছে পিসিটিত কি হয় ৰিএবজৰ্পশন বিলাক দেখাইছে সিক্ৰেশন বিলাক দেখুৱা হৈছে লুপ অফ হেনলিত কি হয় ইয়াত ওয়াটাৰ এবজৰ্পশন হ'ব ইয়াত সোডিয়াম ক্লোৰাইড বা সোডিয়াম পটাছিয়াম বিলাক এবজৰ্ব হ'ব ইয়াত ডিসিটিত কালেক্টিং ডাক্টত কোড কেনেকৈ হয় সেইখিনি বস্তু দেখুৱা হৈছে তিনটা ইভেন্ট গ্লোমেৰুলাৰ ফিল্ট্ৰেশন সেকেন্ড ইভেন্ট টিউবুলাৰ ৰিএবজৰ্পশন থাৰ্ড ইভেন্ট টিউবুলাৰ সিক্ৰেশন এই তিনটা ইভেন্ট এলেকা যে ফিল্ট্ৰেশন নাম্বাৰ 1 2 ৰিএবজৰ্পশন 3 সিক্ৰেশন টিউবুলাৰ সিক্ৰেশন দেন 4 এক্সক্ৰিশন থাকি যোৱা বস্তুখিনি এক্সক্ৰিট হোৱা সো ডায়াগ্ৰামেটিক্যালি আমি এইখিনি বস্তু দেখাইছো নেক্সট ইয়াত এটা সিম্পল ইউৰিনৰ কনসেন্ট্ৰেশন বিলাক দেখাইছে ইউৰিনৰ কম্পোজিশন যেটো ইউৰিন ইউজ কৰো we are releasing the hypertonic urine their concentration is 4 times high than the body fluid concentration আমাৰ যেটো ইউৰিন টো আৰু মানুহৰ ইউৰিনৰ কনসেন্ট্ৰেশন বডি ফ্লুইডতকে 4 গুণ বেছি 1200 মিলিঅস্মল পাৰ লিটাৰ বুলি কোৱা হয় আমাৰ বডিৰ অস্মটিক প্ৰেছাৰ যেটো 300 মিলিঅস্মল পাৰ লিটাৰ আৰু ইউৰিনৰ যেটো কনসেন্ট্ৰেশন 1200 মিলিঅস্মল পাৰ লিটাৰ হয় সো 4 গুণ বেছি টকা হাইলি কনসেন্ট্ৰেটেড ইউৰিন আমি ৰিলিজ কৰো হাইপাৰটনিক ইউৰিন ইউৰিনত কি থাকে সো ইউৰিনত কি থাকিব ম্যাক্সিমাম ওয়াটাৰই থাকিব 95% ওয়াটাৰ 2% সল্টস সল্ট বিলাক 2% তাত থাকিব 2.7% ইউৰিয়া and 0.3% other materials drugs uric acid vitamins vitamin C to যায় কই water soluble vitamin ইউৰিনত যায় কাৰণ বডিত জমা নহয় সেইখিনি বস্তু থাকিব and then it was in adult human being we are excreting around 1.5 liter 1 to 1.5 liter urine per day urine color to hoise yellowish pale yellowish color because of urochrome pigment urine যেটো pigment থাকে color pigment থাকে urochrome বুলি কোৱা হয় it is a degraded product of hemoglobin urochrome hemoglobin এটা degraded product সেই pigment to কাৰণে urine color to আহে in an average 25 to 30 milligram 30 gram 25 to 30 gram of urea we are losing per day এদিনত আমি প্ৰায় 25 পৰা 30 গ্ৰাম মান ইউৰিয়া আমাৰ এক্সক্ৰিট হয় গোটেই দিনটো লাগি আমি যদি 1 to 1.5 লিটাৰ ইউৰিন প্ৰডাকশন কৰো তাত প্ৰায় 25 to 30 গ্ৰাম অফ ইউৰিয়া we are losing ইউৰিয়া প্ৰডাকশন বহুত বেছি হলে আকৌ এটো ইউৰেমিয়া হৈ যাব তেতিয়া প্ৰবলেম হয় আকৌ ইউৰিয়া বেছি হলে নরমাল ইউরিন ইজ স্লাইটলি অ্যাসিডিক pH to করা হয়েছে approximately 6 স্লাইটলি অ্যাসিডিক বুলি কোৱা হয় ইউৰিনৰ যেটো হেৰি সো ইউৰিনৰ কম্পোজিশনটো কি থাকে ইউৰিনত সেইখিনি বস্তু অলপ আমি ইয়াত দিছো দিবলৈ চেষ্টা কৰিছো
So these are about the mechanism of urine formation. So it is a খুব complex mechanism কিন্তু কিডনি ফাংশন যদি আমাৰ ঠিকে নাথাকে আমি জানো যে কি হ'ব পাৰে কিডনি ফাংশন ঠিক নাথাকিলে আমাৰ তেতিয়াহ'লে আমাৰ গোটেই বডি সিস্টেমটোৱে ফেল হৈ যাব কাৰণ নাইট্ৰজেনাছ প্ৰডাক্টবিলাক আমাৰ বডিত জমা হ'লেই মানে কি হ'ব পয়জনাছ ইফেক্ট আৰম্ভ হ'ব টক্সিচিটি আৰম্ভ হ'ব গতিকে বাকীবিলাক ফাংশনো বেয়া হৈ গৈ থাকিব সো তেনেকৈ আমাৰ ইউৰিন ফৰ্মেশ্যনৰ কথাটো আহিল ইয়াৰ লগতে আমি যে হাইপাৰটনিক ইউৰিন সিক্ৰিট কৰোঁ হাইপাৰটনিক ইউৰিন যে আমি সিক্ৰিট কৰোঁ বা ইউৰিনেট কৰোঁ সেই হাইপাৰটনিক ইউৰিনটো তৈয়াৰ হোৱাত যেটো কাউণ্টাৰ কাৰেণ্ট মেকানিজম বুলি কোৱা হৈছে সেই কাউণ্টাৰ কাৰেণ্ট মেকানিজমৰ কেনেকৈ হেল্প কৰে এইটো কথা আমি চাম ৰেগুলেশ্যন অফ ইউৰিন ফৰ্মেশ্যনৰ কথা আছে সেইখিনি চাম আৰু কিছুমান ৰিলেটেড পইণ্ট কিডনি ৰিলেটেড পইণ্ট আমি নেক্সট ক্লাছত ডিছকাছ কৰিম চ' ফৰ টুডে উই কনক্লুডেড দিছ পাৰ্ট এইখিনিলৈকে আমি কৰিলোঁ আজি চ' নেক্সট লাইভ ক্লাছত আমি আৰু ৰিমেইনিং পাৰ্টখিনি আমি চাবলৈ চেষ্টা কৰিম থেংক ইউ